হাই য়েছ 3 মিনিট দেৰি হ'ল 3 মিনিট দেৰি হ'ল 5 মিনিট মানে দেৰি হ'ল আচলতে বাট পৰম্পৰা প্ৰতিষ্ঠা অনুশাসন এণ্ড বিজিত ছাৰ ৰেচপেক্টছ ডেট থিং 6:30 হৈ গ'ল অ'কে অকণমান সময় লাগে গোটেই লাইভ গোটেই প্ৰচেছটো ষ্টাৰ্ট কৰোঁতে ইনিচিয়েট কৰোঁতে বহুত গৰম মোৰ মুখখন দেখি চাগে গম পাইছে মই ঘামি আছোঁ ইনফেক্ট আই এম ফাইন চ' প্ৰথমতে মই কমেণ্টকেইটা এবাৰ লৈ লৈছোঁ তোমালোকৰ হেল্ল' পৰিস্মিতা অ'কে সকলোৰে পাবা প্ৰবেবলি অলৰেডি বহুতেই চাগে মেঘৰাজ ছাৰে যিটো লাইভ ষ্ট্ৰিমিং তোমালোকৰ কাৰণে কৰিছিলে অলপ আগত প্ৰবেবলি এৰাউণ্ড 3:30 সেইটো লাইভত চাগে তোমালোকে অলৰেডি গম পাইছাই যে আমি কম্পাৰ্টমেণ্টেলৰ কাৰণে আজিৰে পৰা আমি লাইভ ষ্ট্ৰিমিং আৰম্ভ কৰিছোঁ গতিকে সকলো ছাবজেক্ট তোমালোকে পাই যাবা ডোণ্ট ৱৰি তোমালোকক আগতে নটিফাই কৰি দিয়া হ'ব আজি ইংৰাজী হৈছে কাইলৈ ইংৰাজী হ'ব তাৰপিছত মেথছ তাৰপিছত ছায়েন্স তাৰপিছত ছ'চিয়েল ছায়েন্স তাৰপিছত আছামিজ তাৰপিছত জিঅ'গ্ৰাফী তাৰপিছত হিষ্ট্ৰী এই সকলোখিনি ছাবজেক্ট আমি কভাৰ কৰিম ডোণ্ট ৱৰি অ'কে চ' সকলো আহিছানে একদম ষ্টাৰ্টিঙতে বেছিক কুৱেশ্যন কৰাটো বেয়া কোনটো চেপ্টাৰ হ'ব কি হ'ব কাৰণ যিহেতু আমি জানো যে ষ্ট্ৰিমিংবোৰ দীঘলীয়া হয় ৰাইট আমি 1-1.5 ঘণ্টা সময় কথা পাতোঁ কুৱেশ্যন ডিছকাছ কৰোঁ গতিকে গোটেই লাইফটোত থাকা লাইফটো থকাৰ পাছত যদিহে তুমি ভাবা যে এই কথাখিনি তোমাৰ কাৰণে দৰকাৰী তেন্তে তুমি সেই কথাখিনি নোট কৰিবা আৰু যদিহে ভাবা যে দৰকাৰী নহয় তেতিয়া নকৰিবা ডেট ইজ ভেৰি ফাইন ফাৰ্ষ্ট ইউনিট টেষ্ট এইটো কোনে ইউনিট টেষ্টৰ কথা কৈছে এইখিনি ইউনিট টেষ্টৰ কাৰণে একচুৱেলি নহয় এইখিনি যিসকল কম্পাৰ্টমেণ্টেলৰ ষ্টুডেণ্ট আছা যিসকলে কম্পাৰ্টমেণ্টেলৰ বেলেগ এক্সামত এপিয়াৰ হ'বলৈ গৈ আছা তেওঁলোকৰ কাৰণে বেলেগ ছাবজেক্টৰ গুড ইভিনিং অকণমান মই ৰৈ লৈছোঁ বিকজ আই এক্সপেক্ট যাতে বেছিতকৈ বেছি ষ্টুডেণ্টে কানেক্ট হৈ ল'ব পাৰে পাৰিলে তোমালোকে এবাৰ লিংকটো শ্বেয়াৰ কৰি দিয়া এইকাৰণে যাতে যিমানখিনি কম্পাৰ্টমেণ্টেল দিব লগা ষ্টুডেণ্টছ আছে তেওঁলোকে যাতে গম পাই যায় আৰু সকলোৰে যাতে সুবিধা হয় Yes, Antarikha. It is very hot. It's today is. It's যদিহে লিখা হৈছে তেন্তে আকৌ ইজ নালাগে today পিছত আহিব it is very hot today Star is the best thank you okay অকণমান ৰৈ লৈছোঁ 1 মিনিটমান যাতে আৰু কানেক্ট হৈ ল'ব পাৰে বাকী কম্পাৰ্টমেণ্টেলৰ যিসকল ষ্টুডেণ্ট আছে এনেছে হাতত অকণমান মোৰ পেইন হৈ আছে আচলতে ৰিষ্টৰ ওচৰত সেইকাৰণে এটা কি বেণ্ডেজ কয় এইটো জানো পাহৰি থাকিলোঁ নামটো মই এই ফুটা থকা বেণ্ডেজটো আমি আগতে ফুটা বেণ্ডেজ বুলিয়ে কওঁ সেইটো লগাই থৈছোঁ যাতে বিষটো অলপ কাটে যিসকল ক্লাছ 10ৰ ষ্টুডেণ্ট আছা নতুনকৈ পোৱা তেওঁলোকেও এই লাইভটো চাব পাৰা কাৰণ কুৱেশ্যন আনচাৰবোৰতো একেই থাকিব ন চিলেবাছটো একেই থাকিব গতিকে তেওঁলোকেও নিশ্চয় কুৱেশ্যনবোৰ ফ'ল' কৰিব পাৰা আমি যিহেতু কুৱেশ্যনৰ আনচাৰবোৰ ডিছকাছ কৰি যাম লগতে গতিকে তোমালোকে ৰেডি হৈ লোৱা আমি ইউনিট টেষ্টৰ বাবে কমন কুৱেশ্যনছ নিদিওঁ তোমালোকৰ ইউনিট টেষ্ট যিহেতু স্কুলে পাতে গতিকে স্কুলে কেনেকৈ পাতিব ছাৰহঁতে কেনেকৈ কুৱেশ্যনছ দিব সেইখিনিতো আমি গেছ কৰিবলৈ অসুবিধা হৈ যায় বাট যিবোৰ বৰ্ড এক্সাম সেই বৰ্ড এক্সামৰ কাৰণে আমি কমন বা প্ৰবেবল কুৱেশ্যনছ দিম কিন্তু তোমালোকে আমি বুজোৱা কথাখিনি আমি পঢ়োৱা কথাখিনি যদিহে ভালকৈ চাই থাকা তেতিয়াহ'লে অফক'ৰ্ছ একো সমস্যা নোহোৱাকৈ যিকোনো ধৰণৰ কুৱেশ্যনছ তোমালোকে দিব পাৰিবা অ'কে ফাইন ঠিক আছে তেতিয়াহ'লে আমি আজিৰ ছেশ্যন ষ্টাৰ্ট কৰোঁ আৰু তোমালোকে জানাই যে মই তোমালোকৰ সৈতে ইংৰাজীৰ কথা পাতোঁ বাট এক্সামৰ ছিজন যেতিয়া আহে তেতিয়া বিজিত ছাৰ বিকামছ ভাৰ্চেটাইল আৰু মই তেতিয়া ছ'চিয়েল ছায়েন্স হিষ্ট্ৰী এছামিজ জিঅ'গ্ৰাফী সকলো ছাবজেক্ট লৈ তোমালোকৰ লগত কথা পাতোঁ কাৰণ ভালেই কৰোঁ চাগে অ'কে ফাইন ঠিক আছে আগতীয়াকৈ এটা ডিছক্লেইমাৰটো এইটো যে ইয়াত যিখিনি কুৱেশ্যনছ আমি আজি ডিছকাছ কৰিম সেই কুৱেশ্যনছখিনি তোমালোকৰ এক্সামত যে আহিবই একদম আমি ইয়াত যেনেকুৱা ধৰণে কুৱেশ্যন দিছোঁ সেই কুৱেশ্যনখিনি তোমালোকে এক্সামত যে পাবা তেনেকুৱা ধৰণৰ কোনো এক্সপেক্টেশ্যন নাৰাখিবা কিন্তু যিমানখিনি কুৱেশ্যন আমি ইয়াত ডিছকাছ কৰিম সেই কুৱেশ্যনখিনি যদিহে তোমালোকে ভালকৈ মন কৰা বা সেই কুৱেশ্যনখিনি যদিহে প্ৰিপেয়াৰ কৰি যোৱা তেন্তে এক্সামত তোমালোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা নহয় আৰু ছেকেণ্ড কথাটো হ'ল এই এক্সামটোত যিসকলে কম্পাৰ্টমেণ্টেল এক্সাম দিবা তেওঁলোকে চাগে গম পাইছা ইতিমধ্যে তোমালোকৰ জেনেৰেল মেথমেটিক্স জেনেৰেল ছায়েন্স ইংলিছ এইকেইটা ছাবজেক্টত কোনো ধৰণৰ MCQ নাথাকিব ইনষ্টেড তাত তোমালোকে পাবা MCQৰ সলনি তাত তোমালোকে কেৱল ডেছক্ৰিপটিভ কুৱেশ্যন তোমালোকে দিব লাগিব 2 ঘণ্টা তোমালোকৰ পেপাৰ হ'ব বুজি পাইছা সেইখিনিতো খবৰ পোৱা চাগে সেইখিনিতো গম পোৱা চ' সেইখিনি আহিব
গতিকে হেতুৰ বিষয়ে চিন্তা তোমালোকে MCQ লৈ এই মুহূৰ্তত চিন্তা কৰিব নালাগে ইনষ্টেড তোমালোকে যিবোৰ ডেসক্ৰিপটিভ কোৱেশ্চন অৰ্থাৎ লিখা কোৱেশ্চন সেইখিনি বিষয়ে তোমালোকে ৰেডি হৈ থাকা ask them to be a little bit quiet okay fine ঠিক আছে তেতিয়াহ'লে আমি ষ্টাৰ্ট কৰোঁ হা okay so আমি আজি তোমালোকৰ প্ৰস সেকশনটোৰ যিকেইটা চেপ্টাৰ গোটেইকেইটা চেপ্টাৰ হয়তো আমি কভাৰ কৰিব নোৱাৰিম এটলিষ্ট আমি 4টা মান চেপ্টাৰ কোৱেশ্চনছ আজি আমি কথা পাতিম যিহেতু আমাৰ বেলেগ বেলেগ ভেৰিয়াছ আমি লাইভত কথা পাতিম গতিকে ভেৰিয়াছ লাইভত কথা পাতোতে আমি গোটেইখিনি কোৱেশ্চনছ কভাৰ কৰিবলৈ ট্ৰাই কৰিম গতিকে ডোন্ট ৱৰি ওকে so এটো হল এ লেটাৰ টু গডৰ কোৱেশ্চন এই সকলোবোৰ 2 মাৰ্কছৰ কোৱেশ্চন বা 1 মাৰ্কৰ কোৱেশ্চন বা 3 মাৰ্কছৰ কোৱেশ্চন তেনেকৈ আহিব পাৰে তোমালোকে স্পেসিফিক্যালি এই কোৱেশ্চনটো গুৰুত্ব দিয়াতকৈ সেই কোৱেশ্চনটোৰ আনসাৰ কৰিবলৈ যাওঁতে যিটো বিষয়ত গুৰুত্ব দিব লাগে can I have someone here can I have someone from my team here ask them to be a bit silent okay so মই কি কৈ আছিলো যে আমি যিমানবোৰ কোৱেশ্চনছ ইয়াত ডিসকাস কৰিম সেই কোৱেশ্চনখিনিৰ ওপৰত যিখিনি কনসেপ্ট সেই কনসেপ্টখিনি তোমালোকে বুজিবলৈ ট্ৰাই কৰা অৰ্থাৎ যেতিয়া আমি বেলেগ বেলেগ কোৱেশ্চন কৰোঁ অৰ্থাৎ প্ৰতিটো চেপ্টাৰৰ পৰা আমি 15-20টা কোৱেশ্চন ইয়াত কৰিম সো 15-20টা কোৱেশ্চন যেতিয়া কৰা হ'ব তেতিয়া আমি বহুতখিনি বস্তু কভাৰ কৰিম আৰু সেই গোটেই কথাখিনি বুজি ল'বলৈ ট্ৰাই কৰা যাতে তোমালোকে যেনেকুৱা ধৰণৰ কোৱেশ্চনছ নাহক সেই কোৱেশ্চনখিনিৰ আনসাৰ তোমালোকে তাত কৰিব পাৰা okay so সকলো সাবজেক্টৰে আমি ইয়াত probable questions ডিসকাস কৰিম গতিকে probable there is a basic difference between probable questions and common questions আমি ক্লেম কৰা নাই যে আমি যিখিনি দিম সেইখিনি কোৱেশ্চনে একদম দিটো তোমালোকে এক্সামত পাই যাবা বাট ইট doesn't happen such way so তাৰ বিপৰীতে কি হ'ব আমি হেইবোৰ কোৱেশ্চনৰ কথা পাতিম যিবোৰ কোৱেশ্চন অহাৰ পসিবিলিটি তোমালোকৰ বহুত আছে তাৰ আগতে তোমালোকলৈ এটা সাজেশনটো হৈছে এটো যে যিবোৰ questions already HSLC 2024 আহি গৈছে যিখন পেপাৰ তোমাৰ বেয়া হৈছে সেই পেপাৰখনৰ কোৱেশ্চনখিনি আকৌ এবাৰ ৰিপিট কৰিবা ৰিভাইজ কৰিবা কোৱেশ্চন পেপাৰ এনালাইজৰ ভিডিও আমাৰ চেনেলত অলৰেডি আমি লাইভ ষ্ট্ৰীমিং কৰি থৈছো গতিকে তোমালোকে তালৈ গৈ পেলাই চাব পাৰা যিটো ৰেসপেক্টিভ সাবজেক্টটো তোমালোকৰ প্ৰয়োজন আছে আৰু সেইখিনিয়ে হৈছে তোমালোকে এই মুহূৰ্তত গুৰুত্ব দিবলগীয়া বিষয় ওকে আমিতো ইয়াত নতুন কোৱেশ্চনৰ কথা পাতিম কিন্তু পুৰণা পেপাৰখনকো ইগনোৰ নকৰিবা কাৰণ সেবাই সকলো মুহূৰ্ততে এটা শক দিয়াৰ ধান্দাত থাকে গতিকে সেবাই যে কেনেবাকৈ এইবাৰ পৰীক্ষাত অহা পেপাৰে যদি বা পেপাৰ নহয় ঠিক কোৱেশ্চন যদি ৰিপিট কৰে তেতিয়াহলে সমস্যা বাঢ়ি যাব আসলতে ওকে সো ফাৰ্স্ট কোৱেশ্চনটো আমি লৈছো all through the night Lencho thought on only of this one hope what was Lencho's only one hope okay so it's question to meaning ki je Lencho e jetia borokhun hil borokhun ahibol arambho korile hil borokhun ohar ratitut tekhete kebol eta hopun loi pelai roi asil hei hopun tu ki asil question to hetu dise hei hopun tu ki asil so jetia hokolu khetibati dhongkho hoi goisil Lencho e kebol eta hepa loi asil hei hepa tu ki asil eta akha loi asil je jodiuba mok prokriti ei hokolukhini dhongkho kori dile কিন্তু এই পৃথিৱীখন কোনে নিয়ন্ত্ৰণ কৰি আছে এই পৃথিৱীখন নিয়ন্ত্ৰণ কৰি আছে গডে ভগৱানে নিয়ন্ত্ৰণ কৰি আছে আৰু যদি ভগৱানে নিয়ন্ত্ৰণ কৰি আছে তেতিয়া হলে সেই ভগৱানে নিশ্চয় মোৰ যি দুখ সেই দুখক তেও চকু মেলি চাব আৰু মোক সহায় কৰিব সো হোৱাট ওয়াজ হি এক্সপেক্টিং ফৰ হোৱাট ওয়াজ হি হোপিং ফৰ হি ওয়াজ হোপিং ফৰ হেল্প ফ্ৰম গড আনসাৰটো তোমালোকে কি লিখিব লাগিব হোৱাট ওয়াজ Lencho's only hope help from God was Lencho's only hope তেও বিচাৰিছিল যে ভগৱানে তেও সহায় কৰক তেও কেৱল এটো আশা লৈ আছিল যে ঈশ্বৰে তেওক চকু মেলি চাব আৰু ইনফেক্ট তোমালোকৰ কিতাপত এটো উল্লেখ আছে মই টেক্সটবুকখনো লৈ লৈছো যাতে তোমালোকৰ কনটেক্সটখিনি বুজাই যাওঁতে মোৰ সুবিধা হয় সো যেতিয়া গুটেই সকলোবোৰ ধ্বংস হৈ গৈছিল বৰফেৰে গুটেইবোৰ হিল বৰখন পৰি পেলাই গুটেই খেতিবাতি যে নষ্ট হৈ গৈছিল তেতিয়া লেঞ্চোৱে নিজৰ ফেমিলিটো এনেকৈ বুজাইছিল যে ডোন্ট বি সো আপসেট ইভেন দো দিস সিমস লাইক এ টোটাল লস ৰিমেম্বৰ নো ওয়ান ডাইজ অফ হাংগাৰ ভোকত কোনো নমৰে ভোকত এই কাৰণে নমৰে অৰ্থাৎ লেঞ্চৰ বিশ্বাস আছিল যে যিহেতু পৃথিৱীৰ সকলো মানুহ হৈছে ঈশ্বৰৰ সন্তান গতিকে ঈশ্বৰে কেতিয়াও নিজৰ সন্তানক কোনো মাক দেউতাকে নিজৰ সন্তানক মৰিবলৈতো এৰি নিদিয়ে গতিকে আমাকো মৰিবলৈ নিদিয়ে তেওঁ এটো সপোন হেপা আছিল অল থ্ৰু দ্য নাইট লেঞ্চো থট অনলি অফ হিজ ওয়ান হোপ দ্য হেল্প of God whose eyes as he had been instructed see everything even what is deep in one's conscience অৰ্থাৎ ভগৱান তো অন্তৰ্জামী ভগৱানে সকলো কথা গম পায় গতিকে ভগৱানে যেহেতু সকলো কথা গম পায় গতিকে নিশ্চয় মুৰে বিপদটো সহায় কৰিব মই গুটে আনসাৰটো লিখি দিয়া নাই মই তোমালোকক কোৱেশ্চনটো এক্সপ্লেইন কৰি গৈছো সেই কথাখিনি বুজি লোৱা আৰু যদি হে আমাৰ টিমে যদি হে খুব কুইকলি যদি হে কামখিনি হেক কৰিব পাৰে তেতিয়াহলে অফ কোৰ্স আমি পৰীক্ষাৰ আগে তোমালোকক এই গুটে আনসাৰখিনি পিডিএফ ফৰমেটত প্ৰভাইড কৰি দিয়াৰ ব্যৱস্থা কৰিম গতিকে ডোন্ট वरी কিন্তু হয়দহতে কোৱেশ্চনখিনি বুজাত গুৰুত্ব দিয়া এটো হৈ গুছি গল আমি নেক্সট কোৱেশ্চন লৈ যাও What happened to Lencho's fields after the hailstorm? তোমালোকে কাহিনীটো জানা প্ৰথমতে বৰষুণ আহিল বৰষুণ লেঞ্চো সদায় আশা কৰি আছিল যে বৰষুণ এজাক আহক এই বৰষুণ জাক আহি পেলাই আমাক ইমানে বেছি সহায় কৰক আমাৰ খেতিবাতি ভাল কৰক আমাৰ প্ৰডিউসখিনি ভাল কৰক প্ৰডাকশন ভাল কৰক আৰু তেতিয়া আমি সেইখিনি বেছি মেলি গুটে বছৰটো ভালকৈ চলিব পাৰিম বাট
তাৰ পিছত সেই বৰষুণজাক যেতিয়া আহিল প্ৰথমতে লেন্সৰ বা লেন্সৰ পৰিয়ালৰ মনত বিৰাট ফূৰ্তি লাগিছিল বাট ইভেন্চুৱেলি কি হ'ল ইট টাৰ্নড আউট টু বি এ হেল ষ্টৰ্ম ই হিল বৰষুণ হ'বলৈ আৰম্ভ কৰিলে আৰু যেতিয়া ই হিল বৰষুণ হ'ল যেতিয়া এই ধুমুহাজাক আহিল তেতিয়া কি হ'ল গোটেই খেতিপথাৰখন নষ্ট হৈ পৰিল তাত হিলবোৰ পৰি পেলাই সেই বৰফবোৰ পৰি পেলাই হিলৰ টুকুৰা অৰ্থাৎ যিটো আমি হিল বৰষুণ বুলি কওঁ সেই বৰফ আকাশৰ পৰা যে বৰফ পৰি পেলাই গোটেই খেতিডৰা নষ্ট কৰি পেলালে এপাহ ফুলো নাথাকিল যিডৰা তাৰ কৰ্ণৰ খেতি আছিল সেই কৰ্ণৰ খেতিডৰাত এপাহ ফুলো নাথাকিল আৰু এনেকুৱা লাগিছিল যেন গোটেই পথাৰখন কোনোবাই নিমখেৰে ঢাকি দিছে আনসাৰটো কি হ'ব গোটেই পেপাৰখন গোটেই পথাৰখন আচলতে কিহে ঢাকি ধৰিছে বৰফেৰে ঢাকি ধৰা এখন পথাৰৰ নিচিনা হৈ গৈছে এখন বৰফৰ সাগৰ সো ইয়াত আমি কেনেকৈ লিখিব লাগিব আনসাৰটো যে Lencho's crops were completely destroyed there was not a single leaf on a plant এজোপা গছত এখিলা পাতো নাথাকিছিল and the land was like covered as if it was covered by salt বৰফেৰে যেনেকৈ ঢাকি থোৱা হয় তেনেকুৱা ধৰণে এই বৰফখিনিয়ে নিমখেৰে যেনেকৈ ঢাকি থোৱা হয় তেনেকৈ ইয়াক বৰফেৰেও ঢাকি পেলাইছিল ওকে মই কমেন্টখিনি এতিয়া লৈ নাথাকো তোমালোকৰ কাৰ কি কোৱেশ্চন আছে মই লাইভটো হেক কৰাৰ আগত এবাৰ চাই লম ফটককৈ তোমালোকে কোৱেশ্চনখিনি খালি নোট কৰি যোৱাৰ ব্যৱস্থা কৰা নোটত আমি পিডিএফটো প্ৰভাইড কৰি দিম আমাৰ যেটো হোৱাটছএপ ইয়াতে এটা লিংক এটা দিয়া আছে তোমালোকৰ ওপৰতে মন কৰিছানে ফলো দা কম্পাৰ্টমেন্টেল হোৱাটছএপ গ্ৰুপ তেনেকুৱা ধৰণে আছে মিছন ৰিস্টাৰ্ট সো আমি মিছন ৰিস্টাৰ্ট এই কাৰণে দিছো যে কিবা এটা কাৰণত ড্ৰবেক আহিল লাইফত কিন্তু তাৰ পিছত আকৌ ষ্টাৰ্ট কৰিব লাগিব গতিকে এই 10-12 দিনত আমি তেনেকুৱাকৈ পঢ়িম যাতে তোমালোকৰ এই আহি থকা এক্সামটো তোমালোকে নিজৰ বেয়া হোৱা সাবজেক্টটো বা নিজৰ বেয়া হোৱা পেপাৰখন আকৌ খুব ভালকৈ কৰিব পাৰা কোনো সমস্যা নোহোৱাকৈ যাতে তোমালোকে নতুন জীৱনটো আৰম্ভ কৰিব পাৰা ওকে সো তোমালোকে এটা কাম কৰা যিবোৰ পিডিএফ হ'ব বা যিবোৰ আনসাৰ হ'ব হেবোৰৰ কাৰণে ফলো দা কম্পাৰ্টমেন্টেল হোৱাটছএপ গ্ৰুপ সেই হোৱাটছএপ গ্ৰুপটো জয়েন কৰি লোৱা ঠিক আছে ফাইন সো এটো হৈ গ'ল নেক্সট কোৱেশ্চনলৈ আমি যাওঁ অলমোস্ট আমি আজি 50 টা মান কোৱেশ্চনৰ বিষয়ে কথা পাতিম গতিকে অকনমানটো খৰকৈ যাবই লাগিব কাৰণ এটা কোৱেশ্চনত যদি মই 1 মিনিটকৈ সময় দিও তেতিয়াও 50 মিনিট সময় যাব So what type of a man was the postmaster? এতিয়া আমি গুটে কনটেক্সট গুটে কাহিনীটো মনত পেলাই যোৱা what type of a man was the postmaster? পোষ্টমাষ্টাৰজন কেনেকুৱা টাইপৰ মানুহ আছিল পোষ্টমাষ্টাৰজনৰ কনটেক্সটটো ক'ৰ পৰা আহিলে যেতিয়া লেন্সই ভগৱানৰ পৰা সহায় বিচাৰিলে তেতিয়া ভগৱানলৈ সহায় বিচাৰি লেন্সই এখন চিঠি লিখিলে আৰু চিঠি নাই বহুত দেৰি নাই হোৱা ইস্পিতা বহুত দেৰি নাই হোৱা সো মই কি কৈ আছিলো যে হোৱাট টাইপ পোষ্টমাষ্টাৰজনৰ বিষয়ে সো ভগৱানলৈ যেতিয়া এখন চিঠি লিখিলে সেই চিঠিখন তেওঁ কি কৰিলে ডাকঘৰত পেলাবলৈ গ'ল ডাকঘৰত গৈ পেলাই তেওঁ যিটো ৰঙা ৰঙৰ পেটুৱা ডাকবাকচ থাকে ডাকবাকচত পেলাই দিলে ডাকবাকচৰ পৰা পোষ্টমেনজনে নি পোষ্টমাষ্টাৰক দিলেগৈ আৰু পোষ্টমাষ্টাৰজন সেই কনটেক্সটত আমি এই ক্যাৰেক্টাৰটো ইন্ট্ৰোডিউস কৰোৱা হৈছে পোষ্টমাষ্টাৰজনক ইন্ট্ৰোডিউস কৰোৱা হৈছে কাহিনীটোত এটা কথাটো হ'ল কি হোৱাট টাইপ অফ এ মেন ওয়াজ দা পোষ্টমাষ্টাৰজন কেনেকুৱা মানুহ আছিল অফ কোৰ্স পোষ্টমাষ্টাৰজন এজন কেনেকুৱা আছিল পোষ্টমাষ্টাৰজন আছিল তোমালোকৰ কিতাপত থকা ভাষাতে কৈছো দা পোষ্টমাষ্টাৰ ওয়াজ এ ফেট এণ্ড এমিয়েবল মনত ৰাখিবা এই টাৰ্মটো মনত ৰাখিবা কিতাপ বহি উলিয়াই লৈছানে মই বাৰে একেখিনি কথা নকওঁ কিন্তু কিতাপ বহি উলিয়াই লোৱা এইখিনি মই বৰ্ডখন বেক কৰি দিয়া লগে নোহোৱা হৈ গুছি যাব yes পূৰ্ণিমা a fat amiable okay a fat amiable man okay হাসিনুৰ স্নাইপাৰ অকনমান কষ্ট নিজেও কৰা ঠিক আছে ইয়াত তো মই আনসাৰবোৰ লিখি নিদিলো মইতো কৈ গৈছো আৰু আনসাৰটো যেটো কি পইণ্ট হেতু লিখি দিয়াই হৈছে বাকিখিনি এজ এ ষ্টুডেন্ট অফ ক্লাস 10 গতিকে তোমালোকে নিজে অকনমান চেষ্টা কৰিব লাগিব নহলে পিছত নম্বৰ নাপালে কিন্তু আমাক নকবা yes লক্ষীমণি গগৈ the postmaster was a fat and amiable person লিখিব পাৰিছা মানে বুজি পাইছা হেতু হল হেতু কোৱেশ্চন আমি নেক্সট কোৱেশ্চন লৈ যাওঁ Why did Lencho become angry when আমি গুটে চাৰিটা ভাগত এই গুটে মিশন ৰিস্টাৰ্টৰ যেটো ইংৰাজী ভাগটো কমপ্লিট কৰিম আজি আমি প্ৰজৰ কথা পাতিছো আমি নেক্সট পোয়েট্ৰি কথা পাতিম তাৰ পিছত আমি ফুটপ্ৰিন্টস উইদাউট ফিটৰ কোৱেশ্চনস ডিসকাস কৰিম আৰু তাৰ পিছত ইন গ্ৰামাৰ এণ্ড কম্পোজিশন আমি ডিসকাস কৰিম টোটাল চাৰিটা ওকে আৰু বাকিবোৰ সাবজেক্টটো থাকিবই Why did Lencho become angry অৰ্থাৎ প্ৰতিটো সাবজেক্টৰে তোমালোকে 3-4টা গৈ লাইভ পাই যাবা তোমালোকৰ এক্সাম শেষ হোৱালৈকে প্ৰতিটো সাবজেক্টৰ 3-4টা গৈ লাইভ পাই যাবা Don't worry. Why did Lencho become angry when he counted the money? এটা ভগৱানক যেতিয়া সহায় বিচাৰিলে ভগৱানক সহায় বিচাৰি কি লিখিলে যে he asked for এই আনসাৰটো লিখোতে তোমালোকে কেইটামান মেইন বস্তুৰ প্ৰতি গুৰুত্ব দিব লাগিব বহি উলিয়াই লৈছা নহয় মেইন বস্তু কেইটা লিখি যাবা সো এক নম্বৰটো কথা যেতিয়া চিঠি লিখিলে Lencho কি কৰিলে Lencho wrote a letter to God কি কৰিলে Lenchoয়ে এখন চিঠি লিখিলে ভগৱানলৈ asking for
কিমান পেছস বিচাৰিছিলে কিমান পেছস asking for 100 pesos 100 pesos হয়নে এতিয়া যেতিয়া ভগৱানৰ পৰা চিঠিখন পালে সেই ভগৱানৰ পৰা চিঠিখন পাওঁতে তাত কিমান পইচা তেওঁ পালে but he found only 70 pesos in the envelope যেটো খাম আছিল যেটো খামত পইচাখিনি ভৰাই পঠাইছিল অৰ্থাৎ তেওঁ ভগৱানে পঠোৱা বুলি বিশ্বাস কৰিছিল বাট কোনে পঠাইছিল আমি জানো সো কোনে পঠাইছিল তোমাৰ যিজন পোষ্টমাস্টাৰ আছিল সেই পোষ্টমাস্টাৰজনে পঠাইছিল ৰাইট সকলোৰ পৰা কালেক্ট কৰি পেলাই তেখেতে সহায় কৰিব বিচাৰি সো লেন্সো wrote a letter to God asking for 100 pesos লেন্সো ভগৱানলৈ যিখন চিঠি লিখিছিল তাত 100 pesos বিচাৰিছিল but he found only 70 pesos in the envelope আৰু যেতিয়া এনভেলপটো খুলি চালে ভগৱানৰ পৰা অহা বুলি বিশ্বাস কৰা এনভেলপটো যেতিয়া খুলি চালে তেতিয়া তাত দেখিলে কিমান তেতিয়া তাত দেখিলে 70 pesos that means he was 30 pesos short so যেতিয়া তেওঁৰ তেনেকুৱা হে 30 pesos যেতিয়া কম দেখিলে তেতিয়া আহিলে থাৰ্ড পইণ্টটো কি হ'ব he thought that the postmaster অৰ্থাৎ that means postman employees that means the post office employees stole his money তেতিয়ালে আনসাৰটো কনটেক্সটটো কি হ'ব যে লেন্সো এখন চিঠি লিখিলে চিঠিখনত 100 pesos বিচাৰিলে কিন্তু 100 pesos বিচাৰোতে তেওঁ পালে কিমান 70 pesos হে পালে ঠিক আছে সো 70 pesos যেতিয়া পালে তেতিয়া ভাবিলে যে নিশ্চয় এই যিখিনি এমপ্লয়ি আছিল সেই এমপ্লয়িখিনি যেহেতু 2 বা 3 মাৰ্কছৰ কাৰণে আহিব কোৱেশ্চনটো গতিকে এই গুটেকেটা কথা তাত ভৰাব লাগিব দেই হেতু মিছ নকৰিবা সো তেওঁ ভাবিলে যে দা পোষ্ট অফিস এমপ্লয়ি ষ্টল হিজ মানি হে 30 pesos অৰ্থাৎ ভগৱানেটো ভুল কৰিব নোৱাৰে ভগৱানক যদি মই 100 pesos বিচাৰিছো তেন্তে তেওঁ 100 pesos এ দিব কিন্তু ইয়াত কি হ'ব কাহিনীটো যে নিশ্চয় ভগৱানে পঠোৱা সেই পইচাটো পোষ্ট অফিসত থকা যিকেইজন মানুহ সেই মানুহকেইজনে চুৰ কৰিছে এমপ্লয়িকেইজনে চুৰ কৰিছে আৰু সেই কথাটোৱে লেন্সৰ মনত খঙৰ সৃষ্টি কৰিছিল এই কথাকেইটা তাত লিখিব লাগিব বুজি পাইছা ওকে নেক্সট লৈ যাও এটো হৈ গল নেক্সট লৈ যাও কিতাপ বহি উলিয়াই লোৱা দেই why did Lencho consider the raindrops as new coins এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন why did Lencho consider the raindrops as new coins আৰু বহুতে কবা ন এতিয়া যে আগতেও আমি ষ্ট্ৰীমিং যেতিয়া কৰিছিলো তেতিয়াও তোমালোকৰ বহুতে কোৱেশ্চন কৰিছিলা ইমান গাল কোৱেশ্চন দিলে তাৰ মাজৰ পৰা কমন পৰিবই বা কিবা পৰিবই শুনা মই প্ৰথমতে কৈছো যে কমন বুলি একো বস্তু নাথাকে যদিহে তুমি গুটেই পাঠটো ভালকৈ বুজি লৈছা তেন্তে গুটেই 100টা কোৱেশ্চন যদিহে আহে 100টা কোৱেশ্চনে কমন হ'ব আৰু যদিহে কেনেবাকৈ তুমি গুটেই পাঠটো ভালকৈ নাই পঢ়া বা নাই বুজা কেৱল তুমি প্ৰশ্ন কেইটামান মুখস্থ কৰি থৈছা তেতিয়া হলে তুমি 100টাৰ ভিতৰত হয়তো এটাও প্ৰশ্ন তুমি তাত পেপাৰখনত বিচাৰি নাপাব পাৰা আৰু সেই কাৰণে আমি কি চেষ্টা কৰো যে সেই গুটেই কিটা কোৱেশ্চন দি অৰ্থাৎ তোমালোকক কিতাপখন পঢ়িব কলে বা পাঠটো পঢ়িব কলে নপঢ়া সেই কাৰণে আমি 20টা কোৱেশ্চন দি দিও যাতে সেই 20টা কোৱেশ্চনৰ আনসাৰ পঢ়োতে তোমালোকে সেই কিতাপখনৰ পৰা আহিব পৰা বা সেই চেপ্টাৰটোৰ পৰা আহিব পৰা যি কোনো ধৰণৰ কোৱেশ্চনৰ আনসাৰ লিখি দিব পাৰা বুজি পাইছা আৰু সেই কাৰণে আমি অকনমান হৰহকৈ কোৱেশ্চনছ দিও কাৰণ কিতাপ হিচাপে নপঢ়া তোমালোকে সো অফ কোৰ্স আমি যেতিয়া HSLC আমি লাইভ ষ্ট্ৰীমিং কৰিছিলো সো সেই লাইভ ষ্ট্ৰীমিং কৰোতে মিশন T20 আছিলে সো তাত যেতিয়া আমি লাইভ ষ্ট্ৰীমিং কৰিছিলো তেতিয়া আমি মেক শিওৰ কৰিছিলো যাতে তোমালোকে কমন কোৱেশ্চনছ পোৱা আৰু তাত তোমালোকে অফ কোৰ্স পাইছিলো সকলোৱে ক্লেম কৰিছিলা যে হয় স্যাৰ 90 পালো 95 পালো বহুত ভাল কথা আৰু এবাৰো যদি আমি ভবা ধৰণৰ ফৰমেটত যদি তোমালোকে কাম কৰা তোমালোকে পঢ়া তেতিয়া হলে একো সমস্যাৰ সন্মুখীন হ'ব লগা নহয় সো why did Lencho consider the raindrops as new coins কাৰণ যদিহে ভাল বৰষুণ আহে why was rain needed they need a rain that means a rain no they need a shower of rain as a borokhun for good harvest এটা chronology আছে chronology to mo bujaisu sequence to bujaisu they need a shower of rain for they needed a shower of rain for a good harvest ভাল খেতি হবলৈ হিহঁতক কি প্ৰয়োজন হৈছিল এজাক বৰষুণৰ প্ৰয়োজন হৈছিল সো এই বৰষুণৰ প্ৰয়োজন যেতিয়া হল তেতিয়া that means কি a good harvest helps to earn good money সো যেতিয়া খেতি ভাল হ'ব তেতিয়া অৰ্থাৎ মই নিজে এটা খেতিয়ক পৰিয়ালৰ ল'ৰা
ঠিক আছে সো আমি আগতে দেখিছিলো বা হৰতে দেখিছিলো যে এতিয়াতো ধৰিলো মই নিজে উপাৰ্জন কৰো বা কিবা কিন্তু যেতিয়া হৰু আছিল তেতিয়া দেখিছিলো যে ডেটাহতে যে খেতি কৰে ধৰিলো হৰিহৰ খেতি কৰিলে আলুৰ খেতি কৰিলে সেই হৰিহৰ আলুৰ খেতি যদি বেয়া হয় তেন্তে বছৰটো চলিবলৈ আমাৰ বহুত কষ্ট হয় ৰাইট তেতিয়া সেই হৰিহ আলু যদি ভাল হয় ডেটাহতে কেতিয়াবা কয় আগতে কোৱা হনো যে এবাৰ খেতি বহুত ভাল হৈছে দ্যাট মিন্স সেইবাৰ আমি উপাৰ্জন ভাল কৰিব পাৰিম আৰু তাৰ পিছত আমাৰ জীৱনত যিমানবোৰ অভাৱ আছিল বা প্ৰয়োজন আছিল সেইখিনি আমি হেৰি কৰিব পাৰিম কি কৰিব পাৰিম আমি ফুলফিল কৰিব পাৰিম ৰাইট সো লেন্সৰ লগতে একে হৈছিল যে যদিহে এজাক ভাল বৰষুণ আহে তেন্তে অফ কোৰ্স খেতি ভাল হ'ব হা ইট প্ৰমিস দ্য গুড হাৰ্ভেষ্ট আৰু খেতি যেতিয়া ভাল হ'ব ইট হেল্পস টু আৰ্ন গুড মানি সেই খেতিখিনি বেছি খেতিৰ পৰা উৎপাদিত যিবোৰ ফসল যিবোৰ প্ৰডিউস সেইবোৰ বেছি পেলাই ভাল টকা উপাৰ্জন কৰিব পৰা যাব এণ্ড সো যিহেতু বৰষুণ যাকে আলটিমেটলি পইচা ঘটাত সহায় কৰিছে হা গটিকে লেন্সোৱে ৰেইনড্ৰপছ বুৰক কি হিচাপে কনসিডাৰ কৰিছে নিউ কইন্স হিচাপে কনসিডাৰ কৰিছে হা বিগ অফ 10 সেন্টস আৰু বিগ অফ 10 পেসোস নো যিবোৰ বিগ ৰেইনড্ৰপছ আছিল হেখিনি কি হিচাপে কনসিডাৰ কৰা হৈছিল 10 পেসোস আৰু 5 পেসোস তেনেকৈ কনসিডাৰ কৰা হোৱা নাছিল জানো yes 10 cent pieces and little ones are 5s ডাঙৰ যিখিনি আছিল হেখিনি 10 cent আৰু যিখিনি সৰু আছিল হেখিনি 5 cents হয়নে হয়নে বুজি পাইছা স্যাৰ আখৰ বেয়া হৈছে মোৰ আখৰ বেয়াই মোৰ আখৰ বেয়াই আগতে ককাই কয় বলে তোৰ আখৰখিনি আউৰি ঠেঙিয়া আখৰ ইয়াত এমসিকিউ দিয়া নহয় এগ্ৰা সেশনত এমসিকিউ দিয়া নহয় কাৰণ এইখিনি স্পেশালি কম্পাৰ্টমেন্টৰ ষ্টুডেন্টখিনি কাৰণে এই ওকে ফাইন নেক্সট লৈ যাও What made Lencho think that the post office employees were a bunch of crooks? Agote eta question ami already ei bikoy discuss kori ahiso. Ei answer to kenekoi likhibo lagibo eketa question ke beleg beleg dhorno hudibo pare. So that means etia gom paisa ne je jodihe tumaloke gute kahin to bhalkoi bujilo gute chapter to bhalkoi bujilo ba gute point to bhalkoi bujilo then kenekwa dhornor questions ahibo pare. Jenekwa dhornor question e nahok hokolu appear hobo pariba hokolu question answer koribo pariba. What made Lencho think that the post office employees were a bunch of crooks? লেন্সোৱে কিয় এইটো ভাবিছিল যে পোষ্ট অফিসত যিসকল এমপ্লয়ি আছিল সেই পোষ্ট অফিস এমপ্লয়িখিনি কি হ'ব পোষ্ট অফিস এমপ্লয়িখিনি এডল ডকাইট বুলি কিয় ভাবিছিল এডল লুটেৰা বুলি কিয় কনসিডাৰ কৰিছিল বিকজ লেন্সো থট দ্যাট দ্য পোষ্ট অফিস এমপ্লয়িজ আৰ বাঞ্চ অফ ক্ৰুকস বিকজ why কাৰণ লেন্সোৱে কিমান বিচাৰিছিল 100 পেসোস বিচাৰিছিল আৰু যিখিনি তোমাৰ এমপ্লয়িখিনি যেতিয়া পইচা পাতি গুটাই দিলে একৰ্ডিং টু দ্য পোষ্টমাষ্টাৰছ প্লেন যেতিয়া গুটাই দিলে গুটাই পেলাই যেতিয়া এটা এনভেলপত ভৰাই পঠাই দিলে ওপৰত যেতিয়া গড বুলি সিগনেচাৰটো থাকিলে আৰু লেন্সোৱে যেতিয়া হেতু খুলি চালে দেন হি ফাউন্ড অনলি 70 পেসোস देयर সো 70 পেসোস যেতিয়া পালে হেতু আলটিমেটলি তেওঁ কি কৰিলে সেই 70 পেসোসটোৱে তেওঁ খং উঠালে তেওঁ ভাবিলে যে ভগৱানে এটো ভুল কৰিব নোৱাৰে ইনষ্টেড এই পোষ্টম্যানখিনিয়ে কি কৰিব লাগিব পোষ্টম্যানে হওক বা পোষ্টমাষ্টাৰে হওক এই এমপ্লয়িখিনিয়ে মিলি পেলাই মোৰ 30 পেসোসটো হজম কৰিলে খাই দিলে আৰু সেই কথাটোৱে তেওঁ এটো বিশ্বাস দিয়াইছিল যে ভগৱানে মোলে 100 পেসোসে পঠাইছে কিন্তু এই 30 পেসোসটো কোনে মাৰি দিলে এই 30 পেসোসটো যিখিনি পোষ্ট অফিস এমপ্লয়িজ আছিল এইখিনিয়ে মাৰি দিলে আৰু সেইখিনি হেই কাৰণতে আসলতে লেন্সোৱে ভাবিছিল যে এই এমপ্লয়িজখিনি এটা বাঞ্চ অফ ক্ৰুকস এডল ডকাইট এটা ডকাইটৰ দল হলনে বুজি পাইছা কানেক্ট হৈ থাকা সকলো সাবজেক্টৰ কমন পাবা সকলো সাবজেক্টৰ প্ৰবেবলস পাবা কানেক্ট হৈ থাকা ঠিক আছে MCQ নাহে ওকে চলো নেক্সট লৈ যাও এইটো কোৱেশ্চন খিনি তোমালোক অফ কোৰ্স PDF হিচাপে দি দিয়া হ'ব গটিকে চেনেলটো জয়েন হৈ লোৱা যি সকলে WhatsApp চেনেলটো থাকিবা তেওঁলোকেহে PDF টো পাবা সো WhatsApp চেনেলটো জয়েন কৰি লোৱা যি সকল কম্পাৰ্টমেন্টৰ ষ্টুডেন্ট আছা যি সকলক এই PDF টো লাগে তেওঁলোকে জয়েন হৈ লোৱা আৰু সাৰপিয়ে একমাত্ৰ প্ল্যাটফৰ্ম যত তোমালোকৰ পৰীক্ষাৰ কাৰণে একদম চকুমুদি বিশ্বাস কৰিব পাৰা দেই হাতত অকমান মই দুখ পাই আছো So what did the postmaster do after he had received Lencho's letter? যেতিয়া postmaster জনে লেন্সৰ চিঠিখন পালে তেতিয়া কি কৰিছিল সদায় মনত ৰাখিবা ডেসক্ৰিপটিভ কোৱেশ্চনটো বুজি লোৱাটো বহুত বেছি জৰুৰী কোৱেশ্চনটো ভালকৈ বুজি লবলৈ ট্ৰাই কৰিবা So what did the postmaster do after he had received Lencho's letter? Lencho's চিঠিখন পোৱাৰ পিছত postmaster কি কৰিছিল? Postmaster decided not to break Lencho's faith in God. প্ৰথম কথাটো কি হ'ল? তোমালোকৰ পইণ্ট কেটা মই দি দিছো এক নম্বৰটো কথা he decided not to break
Lencho's not to break Lencho's faith in God, he decided to arrange the money. So postmaster jane ki korile Lenchor jitu bhagwaনৰ প্ৰতি থকা বিশ্বাস অতল বিশ্বাস এই অতল বিশ্বাসটো নাহাঙিবলৈকে ultimately he decided to arrange the money যিমান পইচা Lencho বিচাৰিছিল সেই টকাখিনি গুটাবলৈ চেষ্টা কৰিলে গুটোৱাৰ কথা ভাবিলে and what did he do then he collected he himself gave a good amount and asked for help from his friends and employees. From his friends and employees. তেওঁ বন্ধু বান্ধৱবোৰৰ পৰাও তেওঁ অলপ পইচা ললে হলে হয়নে কথাটো সো প্ৰথম কথাটো হল হিহঁতে সহায় কৰিব বিচাৰিলে তেওঁ সহায় কৰিব বিচাৰিলে আৰু সহায় কৰিব বিচাৰি পেলাই তেওঁ যিহেতু গুটেটো এমাউন্ট দিব না গতিকে তেওঁ এটা অংশ দিলে and he asked for help from his friends and the employees তেওঁৰ বন্ধু বা এমপ্লয়ি সকলৰ পৰা তেওঁ পইচা বিচাৰিলে thank you lazy girl okay যি সকলে কি কয় আসামিজৰ বা বেলেগ বেলেগ সাবজেক্টৰ কমন বিচাৰিছে প্লিজ কানেক্ট হৈ থাকা তোমালোকৰ কাৰণে সকলো সাবজেক্টৰ লাইভ আহি আছে যি সকলে কেৱল মোৰ লাইভ চাবলৈ আহিছা অফ কোৰ্স থ্যাংক ইউ আৰু যি সকল 10 ৰ ষ্টুডেন্ট আছে মই কেৱল কম্পাৰ্টমেন্টল বুলি কোৱা নাই যি সকল 10 ৰ ষ্টুডেন্ট তেওঁলোকৰ কাৰণে এই কোৱেশ্চনখিনি বহুত বেছি ইম্পৰ্টেন্ট গতিকে তোমালোকৰ লাইভটো মিছ নকৰিবা এৰি নিদিবা ওকে ফাইন so etu hoy gol etu kolke buji palu he himself gave a good amount and asked for help from his friends and employees and then he what he could arrange 70 pesos and sent it to Lencho aru 70 pesos arrange koribo parile aru he 70 pesos koloi pothai dile Lencho loi pothai dile okay buji paisa in order not to shake the writer's faith in God of course that is a nai comment korile kiyo be pam hasinu okay mo hatot jiman dukh paleo pohai to asu no gotike ei muhutor mo pohuakhini gurutto dia I am really very thankful je tumaloke mo hatot dukh pokle concern hoisa mu thik dukh poa nai olo bikh hoi ase mur istut he karone ei bandage to logai thoisu gotike thank you guys but don't worry pohat ei question kini bujat gurutto dia etu hoi gol next question le ami jao what did the postmaster do after he had received Lencho's letter what did the postmaster do after he had received Lencho ekata question probably a question to repeat hol ekata question gotike don't mind why did Lencho go out when the big drops of rain were falling so moi jeti ei chapter to bikhoy tumalokor logot kotha patisilu tetia moi tumalokok koisilu je manuhor ki hoy মানুহে যেতিয়া কিবাটা বস্তু এক্সপেৰিয়েন্স কৰিব বিচাৰে কিবাটা বস্তু যেতিয়া ভাল লাগে হে কোৱেশ্চন টু কি কৰিব লাগে সৰি কিবাটা বস্তু ভাল লাগে হে ভাল লগা বস্তুটো এক্সপেৰিয়েন্স কৰিব বিচাৰে ধৰিলা তুমি নদীত সাঁতুৰি ভাল পোৱা সো যেতিয়া তুমি এখন নদী দেখিবা তেতিয়া তোমাৰ মনলে প্ৰথম কি আহিব যে মই যাওৰ নদীত জাপ মাৰি দিওগৈ হয়নে বা তোমালোকৰ যেনিবা গাড়ী চলাই ভাল লাগে কোনবাই গাড়ী চলাই ভাল পায় কোনবাই বাইক চলাই ভাল পায় একদম সিক্সিকিয়া ল্যাম্বৰগিনি এখন দেখিলা বা বাইক এখন দেখিলা তাত তোমালোকে কি কৰিবা তোমালোকৰ মন যাব যে এপাক যদি চলাই চালু হেতেন সো Lencho was what Lencho was expecting for a rain প্ৰথম কথাটো হল he was waiting for the rain eagerly প্ৰথম কথাটো he was waiting for rain eagerly বহুত হেপাহত ৰৈ আছিল ঠিক আছে আৰু যেতিয়া সেই বৰষুণ জাক আহিল পইণ্ট কিটা মনত ৰাখি যাবা when the rain arrived his joys মই যেনেকৈ লিখিছো সেই পইণ্টটো মনত ৰাখিবা his joys knew no bound his joy knew no bound যেতিয়া বৰষুণ জাক আহিল no bound মানে বা new no bound মানে হৈছে আনন্দৰ কোনো সীমা নথকা so when the rain arrived his joy knew no bound হলে so third point to হবো তোমালোকে নে পইণ্ট কে নিলিখিবা আনসাৰ নিজে কনস্ট্ৰাক্ট কৰি লিখিবা মই তোমালোকক কেৱল
গুটে কথাখিনি বুজিবৰ কাৰণে অৰ্থাৎ আনসাৰটো যদি দি দিও তোমালোকেতো নপঢ়িবা আৰু নপঢ়িলে পিছত কবা যে কমন নাহিল কিবা নাহিল গতিকে মই জাস্ট তোমালোকক আইডিয়াটো দি গৈছো কোনোবাই কৈছা to have the pleasure of feeling the rain on his body yes exactly হেইটোৱে লাইন to have the pleasure of rain on his body বৰ ধুনীয়াকৈ কৈছা জিয়ে কৈছা on his body so বৰষুণৰ টোপাল কিটা বহুতে বৰষুণৰ তিতাৰ এক্সপেৰিয়েন্স আছে ন বহুতৰ বৰষুণৰ তিতাৰ এক্সপেৰিয়েন্স বৰষুণৰ তিতি ভাল পোৱা হা so ইয়াত তোমালোকে কি দেখিবা তোমালোকে ইয়াত দেখিবা যে to have the pleasure of rain on his body so নিজক বৰষুণত তিয়াই পেলাই সেই বৰষুণৰ টোপাল কিটা গাত পৰা যিটো বিৰাট ভাল লগা এক্সপেৰিয়েন্স এই ভাল লগা এক্সপেৰিয়েন্সটো লেন্সে ল'ব বিচাৰিছিল and that's why he went out when the big drops of rain were falling যেতিয়া বৰষুণৰ ডাঙৰ টোপালবোৰ পৰিবলৈ আৰম্ভ কৰিছিল তেতিয়া সি গৈছিল বাহিৰলৈ ওলাই স্যাৰ আপুনি MCQ কিয় নাই দিয়া মই বাৰে বাৰে কৈ আছো ইংৰাজীৰ হওক আৰু কি আছিল সোশ্যাল সায়েন্স হওক জেনাৰেল সায়েন্স হওক ঠিক আছে জেনাৰেল ম্যাথমেটিক্স হওক এইকেইটা সাবজেক্টৰ কোনো MCQs তোমালোকে কম্পাৰ্টমেন্টাল এক্সামত নোপোৱা দেই কম্পাৰ্টমেন্টাল এক্সামত MCQs নাহে হেই কাৰণে কথাবোৰত অকণমান গুৰুত্ব দিয়া তোমালোকেও অকল কমেন্ট কৰি থাকিলে নহয় মই কোৱা কথাখিনি গুৰুত্ব দিয়া এটো হল why does the postmaster send money to Lencho okay আগৰ কোৱেশ্চনৰ কনটেক্সটতে আমি এই কোৱেশ্চনটোৰ আনসাৰ লিখিব পাৰো এটো কেনেকৈ লিখিবা কোনোবাই লিখিছিল not to say হেডলাইন লিখিব পাৰা ইয়াৰ লিখাৰ দুটা ধৰণ আছে not to shake Lencho's faith in God why does the postmaster send money to Lencho Lencho postmaster jone kiyo paisa pathaisel because he wanted not to shake Lencho's faith in God Lencho bhagwaনৰ ওপৰত যেটো বিশ্বাস আছিল সেই বিশ্বাসটো নোহোৱা কৰিব বিচৰা নাছিল ভাঙিব বিচৰা নাছিল ওকে তাৰ পাছত এটো কাকো আমি বেলেগ ধৰণৰ লিখিব পাৰো সেকেন্ডটো কথা হল to keep Lencho's faith intact মানে ভাঙি নোযোৱাকৈ unbreakable intact in God Lenchoৰ faith তেও নভঙাকৈ ৰাখিব বিচাৰিছিল হলে বুজি পালা হেল্ল গৰিমা প্ৰবলেম মই তোমাৰ আগতে ক্লাছত লগ পাইছো চাগে আই থিংক কোৱেশ্চন আনসাৰ পিডিএফ কেনেকৈ পাবা কম্পাৰ্টমেন্টালৰ হোৱাটসএপ চেনেলতে ওপৰতে লিংকটো দি থোৱা আছে হেতু জয়েন কৰি লোৱা এটো হৈ গল নেক্সট টু টিম কিপ এ আই অন দ্য বেটাৰি যদি হে প্ৰয়োজন হয় আমি চেঞ্জ কৰি লম it is going to be a bit lengthy so was Lencho surprised to find a letter for him with the money in it cite the reason okay very important question এই কোৱেশ্চনটো তোমালোকে জেনেকৈ নহক পাবাই I am expecting this question to come in this exam was Lencho surprised to find a letter for him with money in it Lencho ভগৱানলৈ তো এখন চিঠি লিখিলে কিন্তু ভগৱানৰ পৰা যে চিঠিখনৰ ৰিপ্লাইটো আহিল সেই ৰিপ্লাইটো পোৱাৰ পাছত Lencho সাৰপ্ৰাইজ হৈছিল নে নাই হোৱা প্ৰথম আনসাৰটো হল ইয়া দুটা পাৰ্ট আছে কিন্তু প্ৰথম কোৱেশ্চন হচ্ছে যে হেতু yes no question প্ৰথম কোৱেশ্চনটো yes no question হয় yes দিয়া নহলে no দিয়া was Lencho surprised to find a letter for him with money in it যে এখন চিঠি সেই চিঠিখনৰ ভিতৰত পইচা হুমাই আছিল গটিকে হেতু দেখি Lencho সাৰপ্ৰাইজ হৈছিল নে নাই হোৱা of course আমি গম পাও he was not no he was not he কি হোৱা নাছিল he সাৰপ্ৰাইজ হোৱা নাছিল এটা সেকেন্ড পাৰ্টটো আহিছে ইয়াত সেকেন্ড পাৰ্টটো আছে cite the reason কাৰণটো দৰখোৱা তাৰ কাৰণটো কি আছিল because he had immense faith in God he was certain of getting the money from God কাৰণ তেও নিশ্চিত আছিল যে God was gonna help him ভগৱানে তেও সহায় কৰিব বুলি তেও নিশ্চিত আছিল সো ভগৱানে যেহেতু তেও সহায় কৰিব বুলি তেও নিশ্চিত আছিল তেও sure আছিল যে মই বিচৰা যি 100 pesos সেই 100 pesos ভগৱানে মোলৈ পঠাব হয়নে so it was the reason he had deep faith in God yes সেইখিনিয়ে কথা
হলনে বুজি পাইছা এগ্ৰো তুমি দিয়া আনসাৰটো নো লেঞ্চো was not surprised হেতুকলৈকে ঠিকে আছে because he asked 100 pesos from God but he got only 70 pesos হেতু নাই হোৱা হেতু ঠিক নাই হোৱা অৰ্থাৎ তেওঁ কিয় আচৰিত হোৱা নাছিল কাৰণ he was certain he was so যে সেই টকাখিনি ভগৱানে তেওঁলৈ পঠাব হেতুকলৈ চিয়ৰ আছিল গতিকে যেতিয়া আমি কিবা এটা বস্তু নিশ্চিত হৈ থাকো সেই বস্তুটো আমি যেতিয়া এক্সপেক্ট কৰি থাকো হেতু ঘটিলেও আমি ইমান আচৰিত নহওঁ হলনে so next লৈ যাওঁ Describe the destructions caused by the hailstones in Lencho's fields. Lenchoৰ খেতি পথাৰখনত বৰষুণ জাকে কেনেকৈ ধ্বংসলীলা চলাইছিল সেই বিষয়ে তোমালোকে লিখা সো কি হল কেনেকৈ হৈছিল কেনেকৈ অৰ্থাৎ যেতিয়া হিল বৰষুণ প্ৰথমতেটো বৰষুণ এজাক আহিল সেই বৰষুণ জাক অহাৰ পিছত যেতিয়া হিল বৰষুণ পৰিবলৈ আৰম্ভ কৰিলে সেই হিল বৰষুণ জাকে কেনেকৈ তোমালোকক চেপ্টাৰটোত কেনেকৈ দিয়া আছে পেজ নম্বৰ 4 লৈ তোমালোকে যাব পাৰা পেজ নম্বৰ 4 Page number 4 তোমালোকৰ কিতাপৰ পেজ নম্বৰ 4 লৈ যাব পাৰা তাত এটো লিখিছে থাৰ্ড প্যাৰাগ্ৰাফটো লিখিছে যে it did not pass quickly প্ৰথম কথা জি জাক বৰষুণ আছিল হিল বৰষুণ আছিল সেই হিল বৰষুণ জাক it did not pass quickly ই খৰকৈ পাৰ হৈ যোৱা নাছিল খুব সোনকালে শেষ হৈ যোৱা নাছিল for an hour the hail rained on the house আৰু 1 ঘণ্টাৰ কাৰণে how long did it continue ই কিমান সময়লৈকে চলি আছিল at least for an hour 1 ঘণ্টাৰ কাৰণে এই চলি আছিল then what did it happen it what did it do so it covered the entire valley entire field with white salt like white salt যেনেকৈ বৰফে ঢাকি ৰখা হয় ঠিক তেনেকৈ এই হোৱাইট সল্ট যেনেকৈ নিমখে ঢাকি ৰখা হয় ইনফেক্ট মইতো এটা কোনবাখন সিনেমাৰ কাহিনী এটা আছে যিখন সিনেমাত আসলতে বৰফৰ এটা জায়গা শুট কৰিবলৈ গৈছিল কিন্তু আনফৰচুনেটলি বৰফ তেতিয়া পৰা নাছিল গতিকে যিজন ডাইৰেক্টৰ আছিল ভেৰি ওয়েল নন ডাইৰেক্টৰ মই নামটো পাহৰিছো পিছত মই কেতিয়াবা কাহিনীটো কম ভিডিওটো যদি পাও আনি দিম সো তেওঁ সেই এৰিয়াটোত যিমান নিমখ আছিল সকলো নিমখ কিনি আনিলে আৰু তেওঁ যিখন শুট কৰিবলৈ হৈছিল সেই গুটে ঠাইখন কভাৰ কৰি পেলালে অৰ্থাৎ নিমখৰ গুৰিবোৰ পৰি পেলাই যেতিয়া কেমেৰা শুট লোৱা হ'ল তেতিয়া তে এনেকৈ লাগিল যেন তাত বৰফে পৰি আছে সো লেন্সৰ পথাৰখনৰ লগতে একে হৈছিল লেন্সৰ পথাৰখনত কি হৈছিল হেই যেতিয়া বৰফবোৰ হিল বৰষুণ পৰিবলৈ যেতিয়া আৰম্ভ কৰিলে হি হিল বৰষুণে যেতিয়া ভেলিটো কভাৰ কৰি পেলালে তেতিয়া এনেকুৱা লাগিল যেন বগা নিমখৰ এখন সাগৰ আৰু সেই সাগৰখনে গুটে ভেলিটো ঢাকি ধৰিছে হয়নে সো যেতিয়া হিল পৰি থাকিল তেতিয়া কি হ'ল ই গুটে গছবোৰক মাৰি পেলালে যিবোৰ খেতিবাটিত গছ আছিল সেই গছখিনি নোহোৱা কৰি পেলালে নট এ সিঙ্গল লিফ ৰিমেইনড অন দ্য প্লান্ট এখিলা পাতো সেই গছবোৰত দেখা পোৱা নগল যেতিয়া বৰষুণ জাক শেষ হৈ গৈছিল the corn was totally destroyed the flowers were gone from the plants so গছবোৰ যিবোৰ ফুল লাগি আছিল সেই ফুলবোৰ নোহোৱা হৈ গুছি গল বুজি পালানে কোনোবাই আনসাৰ দিছা কেৱল এটা লাইনত লিখিলে নহব হে মই পেজ নম্বৰ 4 টো একাৰণে লিখি দিছো আনসাৰটো যিহেতু দীঘল হ'ব পেজ নম্বৰ 4 ৰ যিটো তোমালোকৰ থাৰ্ড পেৰা এণ্ড ফৰ্থ পেৰা এই থাৰ্ড পেৰা আৰু ফৰ্থ পেৰাৰ পৰা তোমালোকে নিজৰ আনসাৰটো বনাই লিখিব লাগিব মই তোমালোকক তো বুজাই দিছো এক্সপ্লেইন কৰিয়ে দিছো সেই কথাখিনি তোমালোকে তাত গৈ আনসাৰটো লিখি দিলে হৈ গুছি গল এটো হৈ গল নেক্সট কোৱেশ্চন লৈ যাও হাউ ডিড লেন্সো কনসোল হিজ ফ্যামিলি অৰ্থাৎ যেতিয়া ঘৰত তোমালোকৰ ঘৰত যেতিয়া কিবা এটা বিপদ আহে কিবা এটা দুৰ্ঘটনা ঘটে তেতিয়া কি হ'ব বিপদ দুৰ্ঘটনা যেতিয়া হয় তেতিয়া তোমালোকৰ ঘৰখনৰ সকলোৰে মনত দুখ লাগে সো মনত যেতিয়া দুখ লাগে মনত যেতিয়া দুখ লাগে তেতিয়া কি হয় তোমাৰ দেউতাই বা তোমাৰ মাই বা পৰিয়ালৰ যিজন বয়সীয়া মানুহ থাকে বা মুৰব্বী মানুহ থাকে তেওঁ কি হয় গুটে পৰিয়ালটো শান্তনা দিয়ে যে হ'ব দে এটো অকনমান আমাৰ কাৰণে বেয়া হৈছে কিন্তু এটো আকৌ নোহোৱা হৈ গুছি যাব আকৌ ভাল দিন আহিব বা তুমি তোমাৰ লগৰ এজনক বুজুৱা যে হ'ব দে তাই এৰি গৈছে যাব দে হি এৰি গৈছে যাব দে এটা গৈছে আৰু এটা আহিব এজনী গৈছে আৰু এজনী আহিব সো হে কনসোলৰ কথা কৈছে How did Lencho console his family? Lenchoe কেনেকৈ নিজৰ পৰিয়ালটোক শান্তনা দিছিল লেন্সোৰ পৰিয়ালটোক কেনেকৈ শান্তনা দিছিল লেন্সোয়ে মনত এটা আশা লৈ আছিল যে তেওঁলোক ভুকত নমৰে কাৰণ লেন্সো was hoping for help from God ভগৱানৰ পৰা তেওঁ সহায় পাব বুলি আশাবাদী আছিল গতিকে তেওঁ কি কৰিছিল তেওঁ এটা বাক্য কৈছিল সেই বাক্যটোক লৈ লিখিব লাগিব লেন্সো asked his family not to be upset. Lencho asked his family not to be upset. Upset hobole koa nasil even though this seems like a total loss remember no one dies of hunger and he told them that no one dies of
hunger. কোনো ভোকত নমৰে. That means he was expecting help from God. He was expecting help from God. Exactly. হলনে? বুজি পাইছা? কেনেকৈ কি আনসাৰটো কি লিখিব লাগিব বুজি পাইছা? যিসকলে লাইভটো নুচোৱা তেওঁলোকেতো PDF নাপাবা. যিসকলে লাইভটো নুচোৱা তেওঁলোকে PDF নাপাবা. দেই। আৰু যদিহে তোমালোকে লাইভটো চাই আছা তেতিয়াহলে কেতিয়া PDF পাবা হেতু এতিয়ালৈকে চাগে মই 10-12 বাৰ কলো. That means তুমি লাইভটো নাই চোৱা. What did Lencho write in his second letter to God? Lencho এ দুখন চিঠি লিখিছিল ভগৱানলে. প্ৰথমখন চিঠিত কি লিখিছিল? Lenchoৰ প্ৰথমখন চিঠিয়ে বিচাৰিছিল যে 100 pesos মোক লাগে ভগৱান গোটে বছৰটো সাৰ্ভাইভ কৰিবলৈ খেতি আকৌ নোহোৱালৈকে হা but what did Lencho write in his second letter? Secondখন লেটাৰত Lencho কি লিখিছিল? Secondখন লেটাৰত Lencho লিখিছিল যে he asked God to send remaining 30 pesos. 30 pesos পোৱা নাছিল ন? To send remaining 30 pesos again. But that twist আছিল. What was he demanding for? He was asking for a little bit of change in the plan. তেওঁ বিচাৰিছিল যে হেতু ডাকঘৰলৈ পঠোৱা নহওক ডাইৰেক্টলি লেন্সলৈ পঠোৱা হওক গতিকে লাষ্টৰ ফালে লিখা হৈছে but don't send it to me through the mail because the post office employees are a bunch of crooks. হা গতিকে তেওঁ কি লিখিছিল এটো হল এক নম্বৰটো কথা দুই নম্বৰটো কথা হল he asked not to send it to the post office বা through mail. In fact eto through mail বুলি লিখিলে বেছি বেটাৰ হ'ব হলনে through mail গটিকে সিধা সিধি তেওঁলৈ পঠাই দিব লাগে এটো কথাই তেওঁ তাত বুজাইছিল he asked not to send it through mail so বাকি 30 pesos তো পঠাব দিছিল but হেখিনি মেইলৰ জৰিয়তে পঠাবলৈ দিয়া নাছিল ওকে বুজি পাইছা ক্লিয়াৰ হৈছে ওকে এটো হৈ গল নেক্সট লৈ যাও এইখিনি আছিল তোমালোকৰ এ লেটাৰ টু গড চেপ্টাৰটো পৰা আহিব লগা কোৱেশ্চনছ হা এ লেটাৰ টু গডৰ পৰা আহিব লগা কোৱেশ্চন সো আমি নেক্সট চেপ্টাৰটো লৈ যাও Nelson Mandela long walk to freedom. What did courage mean to Mandela? A question to বেলেগ বেলেগ ধৰণে সুধিব পাৰে গটিকে ওপৰৰ পাৰ্টটো এটা কোৱেশ্চন আছে what did courage mean to Mandela? Mandelaৰ কাৰণে courageৰ অৰ্থ কি আছিল আৰু সেকেন্ডটো কোৱেশ্চনত দুটা পাৰ্ট আছে what does Mandela mean by courage? Who according to him is a brave man? So is it to first part to first question to why what did courage mean to Mandela আৰু what does Mandela mean by courage এই দুইটাৰ আনসাৰ একে হ'ব এই দুইটাৰ আনসাৰ একে হ'ব বাট যেটো সেকেন্ড পাৰ্ট আছে সেই সেকেন্ড পাৰ্টৰ আনসাৰটো বেলেগ হ'ব ওকে হেতুৰ আনসাৰটো অকমান বেলেগ হ'ব হা সো মই অলপ প্ৰবলি দুদিনৰ আগত নে কালি নহয় পৰহি মই তোমালোকৰ লগত কথা পাতিছিলো এই বিষয়ে হা মই তোমালোকৰ হৈতে কথা পাতিছিলো যে নেলসন মেণ্ডেলা চেপ্টাৰটোৰ বিষয়ে কথা পাতোতে মই এইখিনি কথা ডিসকাস কৰিছিলো সো মই তোমালোকৰ কাৰণে আকৌ এবাৰ ৰিপিট কৰি দিছো সো লেন্সোৱে কি কৈছিল সৰি লেন্সৰ পৰা মই মুভ অন কৰিব লাগিব নেলসন মেণ্ডেলালৈ আহিব লাগিব সো মণ্ডেলাই কি কৈছিল মণ্ডেলাই কৈছিল যে courage is not that it is the absence of fear courage is not absence of fear প্ৰথম কথাটো what did courage mean to Mandela এক নম্বৰটো আনসাৰ কেনেকৈ লিখিবা বিৰাট ইম্পৰ্টেন্ট চেপ্টাৰ দে এটো গুৰুত্ব দিয়া এক নম্বৰটো কথা courage is not the absence of fear তোমালোকৰ পেজ নম্বৰ 21 ৰ ইয়াৰ আনসাৰটো তোমালোকে পাই যাবা হা সো courage is not the absence of fear courage মানে ভয়ৰ যেটো অভাৱ বা ভয়ৰ অনুপস্থিতি হেতু নহয় but the triumph over it এই লাইনটো লিখিব লাগিব what the triumph over it অৰ্থাৎ তাৰ মানে কি যে ভয় মানে সাহস মানে এটো নহয় যে তোমাৰ জীৱনত ভয় নাই সাহস মানে এটো হৈছে যে সেই ভয়টোক তুমি কেনেকৈ জয় কৰিছা হল এটো হৈ গল ফাৰ্স্ট পাৰ্ট টু আনসাৰ এটো হৈ গল সেকেন্ড পাৰ্ট টু আনসাৰ who according to him is a brave man
ব্ৰেভ মেন বুলি কাক কোৱা হ'ব হা চ' মণ্ডেলাই কি কৈছিলে মণ্ডেলাই কৈছিলে যে দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেড বাট হি হু কনকোৱাৰ্ছ ডেট ফিয়াৰ চ' ছেকেণ্ড পাৰ্টটোৰ আনচাৰ কি হ'ব দ্য ব্ৰেভ মেন is not he who does not feel afraid but he who conquers the that fear etu hogol second part to answer etu hogol second part to answer hoise etu hogol second part to answer হল ক্লিয়াৰ হৈছে ঠিক আছে এটো হল সেকেন্ড পাৰ্ট টু আনসাৰ নেক্সট কোৱেশ্চন লৈ আমি যাও according to Mandela between love and hate which comes more naturally to human heart এটা এটা ইম্পৰ্টেন্ট কোৱেশ্চন এই কোৱেশ্চনটোৰ ইফালে মিলাই মিলি বেলেগ ধৰণৰ কোৱেশ্চনটো সুধিব পাৰে বাট এই কোৱেশ্চনটো যদি হে আহে যে according to Mandelaৰ মতে between love and hate প্ৰেম আৰু ঘৃণাৰ মাজত মানুহৰ জীৱনলৈ কোনটো বেছি নেচাৰেলি আহে অফ কোৰ্স মানুহক কেতিয়াও প্ৰেমত পৰিবলৈ শিকাব লগা নহয় তোমালোকৰ যে কাৰোবাক ভাল লাগে ইট বিকামছ নেচাৰেলি বাট কাৰোবাক যদি বেয়া লাগিবলৈ হয় দেয়াৰ মাষ্ট বি এ ৰিজন হে মানুহটোৰ লগত কিবা এটা তোমালোকে কি কৰিব লাগিব তোমালোকে কিবা এটা অফেন্স ফিল কৰিব লাগিব ৰাইট সো দ্যাট মিন্স ইয়াত আনসাৰটো কি হ'ব লাভ কামছ মোৰ নেচাৰেলি টু হিউম্যান হাৰ্ট ইউ হ্যাভ টু ডেভেলপ হেট ইন ইয়োৰ মাইন্ড কিন্তু সদায় মৰম বা ভাল পোৱা বা প্ৰেম কেনেকৈ হয় ই নিজে নেচাৰেলি ক্ৰিয়েট হয় ওকে ক্লিয়াৰ হৈছে ফাইন নেক্সট কোৱেশ্চন লৈ যাও what did Mandela say about the wealth of his country so South Africa কথা যেতিয়া আমি পাতু তেতিয়া আমি জানো যে South Africa is a country full of gems full of mines full of diamonds ঠিক আছে ইয়াত বহুত বেছি মূল্যবান মণিমুকুতা আছে হীৰাৰ খনি আছে কিবা কিবি আছে but Mandelaৰ মতে তেওঁৰ কান্ট্ৰিৰ যিটো আসল wealth hey ki hasil it was the people of Africa it was the real wealth was the people of Africa বা South Africaৰ যিটো মূল সম্পদ সেই মূল সম্পদটো কি আছিল it was the people of Africa আফ্ৰিকাৰ যিখিনি মানুহ সেই মানুহখিনি ইয়াৰ মেইন wealth মূল সম্পদ হল বহুত গৰম হৈছে বাবাহত বহুত গৰম হৈছে নে বুজি পাইছনে নাই পোৱা it's great wealth its people okay etu hoy gol next লৈ যাও write the names of two patriots before Mandela আগৰ দুজন পেট্ৰিয়টৰ নাম লিখিব লাগে সো তোমালোকৰ কিতাপখনত যদি হে সোৱা you will get to see a lot of pictures there কেইখনমান 6-7 খনমান তোমালোকে পিকচাৰ দেখিব পাবা সো অলিভাৰ টেম্বো ওয়াল্টাৰ সিসুলো দুজন তিনজনৰ নাম লিখি দিলে হৈ গুছি গল দুজন তিনজনৰ নাম লিখি দিলে হৈ গুছি গল হলনে এইখিনতে এটা কোৱেশ্চন মই তোমালোকক দি দিও কোনোবা ইয়াত দিয়াত মোৰ মনত পৰিলে সেই কোৱেশ্চনটো প্ৰবাবলি আমাৰ কিবা এটা কাৰণ টিমে ইনক্লুড কৰিবলৈ পাহৰি গল কোৱেশ্চনটো হ'ব এনেকুৱা এটো কোৱেশ্চন এটো নহয় মই কোৱেশ্চন এটা দিছো হোৱাট ইজ এপাৰ্থেইড এই কোৱেশ্চনটো আহিব পাৰে হোৱাট ইজ এপাৰ্থেইড মানে কি সো তোমালোকৰ একদম কিতাপৰ ফাৰ্ষ্টৰ যিটো লাইন তোমালোকৰ চেপ্টাৰটো যিটো ফাৰ্ষ্টৰ লাইন হে ফাৰ্ষ্টৰ লাইনটোতে মেনশন আছে হেতু লিখি দিলে হৈ গল এপাৰ্থেইড ইজ এ পলিটিক্যাল সিস্টেম দ্যাট সেপাৰেটস পিপল অ্যাকৰ্ডিং টু देयर ৰেস এপাৰ্থেইড ইজ এ পলিটিক্যাল সিস্টেম দ্যাট সেপাৰেটস পিপল অ্যাকৰ্ডিং টু देयर ৰেস জাতিৰ ওপৰত ভিত্তি কৰি যেতিয়া মানুহক ভাগ কৰি দিয়া হয় তেতিয়া তাক এপাৰ্থেইড বুলি কোৱা হয় হল সো এপাৰ্থেইড কাক কব এপাৰ্থেইড ইজ এ পলিটিক্যাল সিস্টেম দ্যাট সেপাৰেটস পিপল অ্যাকৰ্ডিং টু देयर ৰেস হৈ গল এটো হৈ গল নেক্সট কোৱেশ্চন লৈ যাও মেনশন দা টু ন্যাশনাল এনথেমস অফ সাউথ আফ্ৰিকা দুটা ন্যাশনাল এনথেম গোৱা হৈছিল বুলি মেনশন আছে এটা আছিল কি এটা আছিল মই লিখি দিছো তোমালোকৰ কাৰণে এটা আছিল এনকসি pronunciation হয়তো মোৰ ভুল হ'ব পাৰে সো স্পেলিংটো মনত ৰাখিবা এনকসি সিকেলেল আই আফ্ৰিকা সেকেন্ডটো হৈছে ডাইস্টেম এই দুটা তোমালোকে লিখিব লাগিব হল এডুকেশন হৈ গল নেক্সট
What were the two obligations mentioned by Mandela? Mandela নিজৰ যিটো লেখা আৰ্টিকল হে লেখাটো তেওঁ দুটা বস্তু মেনশন কৰিছিল এই পিছটো দুটা অব্লিগেশনৰ কথা মেনশন কৰিছিল সো অব্লিগেশন দুটা কি কি বিৰাট ইম্পৰ্টেন্ট দে এই কোৱেশ্চন বিৰাট ইম্পৰ্টেন্ট অব্লিগেশন দুটা কি কি এক নম্বৰটো অব্লিগেশন হৈছে obligations to his family এটা বস্তু হল obligations to his family to his parents মাক দেউতাকৰ প্ৰতি থকা obligations মানে দায়বদ্ধতা to his wife and children এইখিনি হল প্ৰথমটো obligation so what will be the second obligation will be to his people his community his country eduta obligations to his family to his parents to his wife and children second to hold to his people his community his country মনত ৰাখিবই লাগিব উপায় নাই মনত ৰাখিবই লাগিব দুইটা বেলেগ বেলেগ ঠিক আছে দুইটা বেলেগ বেলেগ হৈ গল এটো সো নেক্সট কোৱেশ্চন লৈ আমি যাও when did Mandela begin to hunger for freedom মান্ডেলাই কি হল মান্ডেলাই ফ্ৰীডমৰ প্ৰতি যিটো ভোক এই ভোকটো কেতিয়া অনুভৱ কৰিছিল দিস ইজ দা কোৱেশ্চন সো তেওঁ কৈছে যে I was not born with a hunger to be free সো ফ্ৰীডমৰ যিটো ভোক এই ভোকটো লৈ পেলাই তেওঁ might be I might need okay so when did Mandela begin to hunger for freedom Mandela ketia jitu bhuk hunger mane freedom or poithaka jitu hok hei bhuktu ketia anubhav korisil it was only when I began to learn that my boyhood freedom was an illusion when I discovered as a young man that my freedom had already been taken from me that I began to hunger for it your answer to keneko hobo answer to moi tumalok koi disu tumalke likhi lua answer to likhi lua hatot dukh paise gotike likhibot nor gotike tumalke likha keneko likhiba Mandela began to learn that when Mandela began to learn that his boyhood freedom was an illusion and when he discovered as a young man that his freedom had already been taken from him that time he began to hunger for it so etu tumalke kot paba moi tumalok answer to page number to di disu so page number is 22 paragraph to ki hobo paragraph to moi di disu tumalok probably third paragraph page number 22 paragraph 3 yate tumalke answer to pai jaba page number 22 paragraph 33 hole clear hoise okay next question lo jao team do we need to change the battery okay fine next question lo jao what ideals does Mandela set out for the future of South Africa what ideals does Mandela set out for the future of South Africa so tumaluke etu karone likhibo lagibo ki likhibo lagibo we pledge ourselves to liberate all our people from the continuing bondage of poverty deprivation suffering gender and other discrimination never again shall it be that this beautiful land will experience the oppression of one by another the sun shall never set on so glorious a human achievement so prothom kotha to hol tumaluke likhi lua page number to hoise 18 so second to hol paragraph to tumaluke likhi lua paragraph to hoise 1 2 3 4 para hoise 4 5 6 এই কথাখিনি লিখিলে তোমালোকে ইয়াত 2 বা 3 মার্কস যেনকৈ মার্কস কোৱেশ্চন নহক হেতু আনসার লিখি দিব পাৰিবা দেই বুজি পাইছা নে হল ওই এটো কোনে দোকান খুলিছহি anyone wants extra notes then just message me এবোৰ স্ক্যাম হৈ দে কোনেও মেসেজ নকৰিবা সোৱালিৰ নাম্বাৰ গুটোৰ ঠাণ্ডা ইয়াৰ don't do that হৈ গল এটো নেক্সট লৈ যাও what is said by Mandela of the oppressor and oppressed so oppressor and oppressed ক লৈ পেলাই Mandela কি কৈছিল হেতু ইয়াত উঠিছে so তাৰ কাৰণে তোমালকে কোড দিব লাগিব কোড কোনটো পেজ লৈ যাব লাগিব তোমালকে যাব লাগিব পেজ নম্বৰ 23
তোমালোকে যাব লাগিব পেজ নম্বৰ 23 লৈ গৈ পেজ নম্বৰ হৈ গ'ল 23 হা সো এই পেজটো লৈ যোৱাৰ পিছত তোমালোকে যেটো লাষ্ট পেৰাগ্ৰাফ আন্ডাৰলাইন কৰি যোৱা মাৰ্ক কৰি যোৱা লাষ্ট পেৰাগ্ৰাফ তাত এটা কথা মেনশন আছে I knew that the oppressor must be liberated just as surely as the oppressed so তোমালোকে কি লিখিব লাগিব যে the oppressor must be liberated just as surely as the oppressed এই পেৰাগ্ৰাফটোৰ পৰা তোমালোকে আনসাৰটো বনাই লিখিব পাৰিবা হা ঠিক আছে আমি আনসাৰবোৰ প্ৰভাইড কৰি দিবলৈ ট্ৰাই কৰিম আমাৰ টিমে কাম কৰি আছে তোমালোকৰ পৰীক্ষাৰ আগে তোমালোকে আনসাৰবোৰ PDF পাই যাব পাৰা বাট তাৰ কাৰণে তোমালোকে কি কৰিব লাগিব আমাৰ যেটো কম্পাৰ্টমেন্টাল হোৱাটসএপ গ্ৰুপ আমি লিংক কৰি থৈছো লিংকটো দি থৈছো হেতু তোমালোকে জয়েন কৰি ল'ব লাগিব দেই বুজি পালা এইটো কোৱেশ্চন এটো হৈ গ'ল নেলসন মেণ্ডেলা চেপ্টাৰটো কথা হৈ গ'ল আৰু দুটা চেপ্টাৰ বাকি আছে টিম I think we should change the battery oh okay fine then okay বকি মুখ বিখাই গৈছে ৰ অকন পানী খাই লওঁ হা বহুত গৰম হৈছে হেফালে গৰম কেনেকুৱা how is the weather there গৰম কেনেকুৱা হেফালে এই পানীৰ বটলটোত মই কোনো ব্ৰেণ্ড প্ৰমোট নাই কৰা দেই ইয়াত ৰিলেক্স বুলি লিখা আছে বাট এটো খাই পেলাই মোৰ বেছিহে মানে ডিঙিটো হুকাই গৈ আছে মই ৰিলেক্স কৰিব পৰাই নাই পোয়েট্ৰি আজি নোপোৱা পোয়েট্ৰি নেক্সট পাবা নেক্সট সেশনত তাৰ কাৰণে তোমালোকে প্ৰথম কথা চেনেলটো সাবস্ক্ৰাইব কৰি থোৱাই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থোৱা হোৱাটসএপ চেনেলটো জয়েন কৰি লোৱা দেই ওকে সো আমি গ্লিমসেস অফ ইন্ডিয়া কুৰ্গলৈ যাওঁ তোমালোকৰ আৰু এটা ইম্পৰ্টেন্ট চেপ্টাৰ গ্লিমসেস অফ ইন্ডিয়া কুৰ্গ তোমালোকৰ কিতাপখন ইমান ডাঙৰ চেপ্টাৰ আহে কেৱল 4টা 5টা বহুত ইম্পৰ্টেন্ট চেপ্টাৰ ইয়াত নহাকে ৰাখি দিয়ে কেনেকুৱা কিতাপ বনাইছে আৰু গ্লিমসেস অফ ইন্ডিয়া তাত আমি কুৰ্গৰ কথা পাতিম মই জানো কুৰ্গৰ বিষয়ে তোমালোকে বহুতখিনি কথা অলৰেডি জানা পাইছে হা ওকে mention a few adventure sports that one can enjoy at Kurg এই কোৱেশ্চনটো আহিবই বুলি তোমালোকে ধৰি থোৱা mention a few adventure sports that one can enjoy at Kurg কুৰ্গত গৈ পেলাই তুমি কি adventure sports খেলিব পাৰা সো তোমালোকে তাত কি লিখিব লাগিব মই লিখিয়ে দিম আৰু দেই river rafting মনত ৰাখা মাত্ৰ river rafting canoeing ঠিক আছে ইয়াত probably মই word টো ভুলকে লিখিছো canoeing হল তাৰ পিছত আহিলে rappelling rock climbing আৰু mountain biking and what mountain biking মনত ৰাখ এইবোৰ মনত ৰাখ বাবাহত পিছত বুলে কোৱেশ্চনটো দেখিছা কোৱেশ্চনটো মনত আছে আনসাৰটো মনত নাই হা সো river rafting canoeing rappelling rock climbing and mountain biking এইকেইটা হৈছে এডভেঞ্চাৰ স্পৰ্টছ যিয়ে কুৰ্গলৈ যোৱা তাত গৈ পেলাই এখিনি এনজয় কৰিব পাৰিবা ৰাইট ঠিক আছে নেক্সট লৈ যাওঁ mention a few একেটা কোৱেশ্চন ৰিপিট হ'ল আসলতে একেটা কোৱেশ্চন ৰিপিট হৈছে দেই what is the story about the Greek origin of the people of the Kurg so কুৰ্গত কি হয় কুৰ্গী যিখিনি মানুহ সেই মানুহখিনি অৰিজিনক লৈ পেলাই দুটা বেলেগ ষ্টৰী আছে এটা গ্ৰীক অৰিজিন আছে আৰু এটা কি আছে এটা এৰব অৰিজিন আছে সো এৰব অৰিজিনটোৰ বিষয়ে কোৱেশ্চন আহিব পাৰে গ্ৰীক অৰিজিনটোৰ বিষয়ে কোৱেশ্চন আহিব পাৰে সো গ্ৰীক অৰিজিনটোৰ কথা ক'বলৈ হলে তুমি কি লিখিব লাগিব যে এ পাৰ্ট অফ আলেকজেণ্ডাৰছ আৰ্মি মুভড সাউথ এলং দ্য তোমালোকে এই আনসাৰটো লিখিবলৈ হলে কেটামান বস্তু মনত ৰাখিবা এ Alexander's army প্ৰথম কথাটো মনত ৰাখিবলৈ কথাটো হল কি Alexanderৰ যিখিনি সৈন্য দল সেই সৈন্য দলটো ঠিক আছে সো এই Alexanderৰ যিটো আৰ্মি সেই আৰ্মিটোৱে কি হল আৰ্মিটোৱে আহি পেলাই they moved south along the coast and settled ঠিক আছে সো তেওঁলোকে সাউথ যেটো কোস্টলাইন এই কোস্টলাইনটো গল আৰু তাতে গৈ পেলাই সেটেল হৈ গল আৰু তাৰ পিছত কি হ'ব তাৰ পিছত দে মেৰিড
they married the locals. যিখিনি লোকেল মানুহ এই লোকেল মানুহবোৰক বিয়া পাতিলে লোকেল যিবোৰ ছোৱালী বা মাইকী মানুহ সেই মানুহখিনি বিয়া পাতিলে বৈবাহিক সম্পৰ্ক হ'ল আৰু তেনেকৈয়ে এই গ্ৰীক অৰিজিনটো আৰম্ভ হ'ল এই তিনিটা পইণ্ট তোমালোকে মনত ৰাখি পেলাই আনচাৰটো লিখিব লাগিব হ'লনে নোট কৰি গৈছা চাগে পেজ নম্বৰ 90 তোমালোকে এইটো আনচাৰ পাই যাবা পেজ নম্বৰ 90 ওকে ওকে চেঞ্জ দ্য বেটাৰী জাষ্ট টেকিং এ শ্বৰ্ট ব্ৰেক 10 to 15 seconds দেই আমাৰ বেটাৰীটো চেঞ্জ কৰি লোৱা হৈছে তাৰপিছত আমি নেক্সট কুৱেশ্যনটো কথা পাতিম তোমালোকে কৈ থাকা তোমালোকে কিবা ক'লে মই চাই থাকিব পাৰিম অফক'ৰ্ছ 45 ভিতৰত 45 পাম বুলিয়ে পঢ়চোন ঐ গেমাৰ কি কাৰণে কিমান পালে পাছ হ'ব সেইটো ভাবি থাকিব লাগে 45 ভিতৰত 40-45 পোৱাকে পঢ়চোন ওকে জাষ্টিছ ফৰ HSLC 2025 সেইটো কেনেকুৱা বস্তু hurry up guys okay we are almost there aru 5-10 second okay fine okay I am visible again no okay etu hoy gol question to so etu hoy gol Greek originor jitu kahini Arab originor kahini to ki Arab origin কাহিনীটো কি দা থিওৰি অফ Arab origin draws support from the long black coat ইয়াত তোমালোকে মনত ৰাখিব লাগিব ইয়াত মনত ৰাখিবলগীয়া বস্তু কেইটা কি কি হেতু চাবা ইয়াত মনত ৰাখিবলগীয়া বস্তুটো হ'ল long black coat known as kapia which resembles মনত ৰাখিবলগীয়া পইণ্টটো হে কৈছো this is not the complete answer which resembles kafia worn by the Arabs আৰব সকলে পিন্ধা কাফিয়া নামৰ এটা ড্ৰেছ আৰু কুৰ্গী সকলে কোদাবু সকলে পিন্ধা কাফিয়া নামৰ এটা ড্ৰেছ এই দুয়োটা ড্ৰেছৰ মাজত যিটো ৰিজেম্বলেন্স আছে সেই ৰিজেম্বলেন্সটোৱে Arab অৰিজিনক সাপোৰ্ট কৰে হেতুৱে এই Arab অৰিজিনক সাপোৰ্ট কৰে হৈ গল হলে ফাইন লাইভত কোনে কোনে মন দিয়া নাই মই কমেন্ট দেখিয়ে গম পাই আছো কাৰণ যি সকলে এতিয়াও হুদি আছে MCQ কিয় দিয়া নাই হে সকলে একদম লাইভটো ষ্টাৰ্টিংৰ পৰা আছে বাট ষ্টিল তোমালোকে আকৌ ইচ্ছা যে MCQ কিয় দিয়া নাই বাবা MCQ নাহে এক্সামত দেই MCQ নাহে সব আনসাৰ লিখিব লাগিব গতিকে হাজু হ যুদ্ধখনলে What is a kafia who wears it? আমি এই মুহূৰ্তত পাতি আহিলো kafia is a long black coat with an embroidered waist belt কোনে পিন্ধে এটা শব্দ who wears it বুলি যেতিয়া হুদিব who wears it বুলি যেতিয়া হুদিব তোমালোকে কুৰ্গী people বুলি of course ক'ব পাৰা কিন্তু use the term kodavus এইটোৱে তোমালোকক মাৰ্ক সাৰ্টেইন কৰিব kodavus who wears it kodavus হলনে kafia কাক কয় kafia is a long black coat with an embroidered waist belt worn by the kodavus hol kodavus hole fine next which time of the year is known as season of joy in Kurg yar eta ami term jete kurgor kotha patisilu kurgor chapter bikhe ami epote ho amar epeta ase boli jana no app to join kori loba ji hokolo provision hoy ase ji hokol 10 or notun student season of joy in Kurg so এই season of joy যেতিয়া টার্মটো কোৱা হয় এই season of joy বুলি ক'লে কোনটোক বুজা যাব September till March September till March September পৰা মাৰ্চলৈকে মাজৰ যিটো সময় সেই সময়টোকে কি বুলি কোৱা হয় season of joy so এইখিনি সময়ত টুৰিষ্ট খিনিয়ে কুৰ্গলৈ যাবলৈ ভাল পায় কিয় ভাল পায় কাৰণ during this time the weather is perfect তো তাত তোমালোকে মন এটো মনত থাকিলে নহয় সেকেন্ড পাৰ্টৰ কাৰণে তোমালোকে কি কৰিব লাগিব সেকেন্ড পাৰ্টৰ আনসাৰ কেনে কৈ লিখিবা অৰ্থাৎ why do tourists prefer to visit Kurg during this season এই season of joyত মানুহে কিয় যাবলৈ ভাল পায় সো তাত তোমালোকে লিখিব লাগিব কি because the weather is perfect
because the weather is perfect, with some showers thrown on it. And তাৰ পিছত কি হ'ল, the air breathes invigorating বা good smell বুলিও লিখিব পাৰা, ইয়াত আৰু বেলেগ বেলেগ শব্দটো অফ কোৰ্স লিখিব অথৰে, invigorating coffee এইটো কাৰণ এইখিনি বতৰটো ভাল হৈ থাকে, বিৰাট মেজাৰত বৰষুণ পৰি থাকে, বহুত বেছি বৰষুণ নহয়, গতিকে সেইখিনি কথা লিখিলে সেকেন্ড পাৰ্টটো আনসাৰ পাই যাবা। হৈ গল। Next, explain in brief about the Kurgi people's valor and bravery. আমি এটো কথা গম পাইছিলো যে কুৰ্গি যিখিনি মানুহ এইখিনি মানুহ হস্পিটেবল হয়, বাট এট দা সেম টাইম তেওঁলোকৰ যিটো সাহসিকতা, সেই সাহসিকতাৰ কাহিনীও বহুত বেছি মনত ৰাখিবলগীয়া। সো মনত ৰাখিবলগীয়া যেতিয়া হয় তেতিয়া নিশ্চয় তেওঁলোকৰ কিবা এটা হিষ্ট্ৰী থাকিব লাগিব। সো তোমালোকৰ যিটো পেজ নাম্বাৰ 91 সব লিখি থাকিলে কুৱেশ্যনবোৰ কভাৰ কৰা দিগদাৰ হ'ব, গতিকে আই এম গোইং এ বিট কুইকাৰ। পেজ নাম্বাৰ 91ৰ পেৰা সেকেন্ড, পেৰা 2, পেৰাগ্ৰাফ 2, এই পেৰাগ্ৰাফ 2 তোমালোকৰ মেনশন আছে যে they are like they have a very glorious martial history, right? They have a very glorious war history. আৰু এই যুদ্ধৰ লগত যি হিষ্ট্ৰী জড়িত হৈ আছে, তাৰ পিছত কি হয় তেওঁলোকৰ যিবোৰ ভেলৰৰ কাহিনী আছে, war history যিবোৰ কাহিনী আছে, সেইবোৰ তেওঁলোকে ৰিকল কৰি বহুত বেছি ভাল পায়। ইনফেক্ট কুৰ্গ ৰেজিমেণ্ট, যিটো ইণ্ডিয়ান আৰ্মি কুৰ্গ ৰেজিমেণ্ট, সেই কুৰ্গ ৰেজিমেণ্ট আচলতে আটাইতকৈ ৱেল ন'ন ৰেজিমেণ্ট কেইটাৰ ভিতৰত, ৱেল ডেকৰেটেড, আটাইতকৈ হাইলি এক্লেইমড হেৰিকেইটাৰ ভিতৰত এটা, ৰেজিমেণ্টকেইটাৰ ভিতৰত এটা। ইনফেক্ট তেওঁলোকে কি পায়, তেওঁলোকে উইদাউট লাইচেন্স গান কেৰি কৰা পাৰ্মিশ্যন পায়। এইখিনি কথাকে তোমালোকে তাত যেতিয়া লিখি দিবা মাৰ্কছটো পাই যাবা। হৈ গ'ল, এইটো এটা কুৱেশ্যন। সো এই পিডিএফবোৰ আমাৰ হোৱাটছএপ চেনেলত আপলোড কৰি দিয়া হ'ব, গতিকে সকলোৱে যিটো হোৱাটছএপ চেনেল আছে কম্পাৰ্টমেণ্টৰ সেইটো জইন কৰি লোৱা দেই। হাউ ইজ দ্য ৱাইল্ড লাইফ অফ কুৰ্গ, এইটো বিষয়ে লিখিবলৈ হ'লে তোমালোকে তাত কি কি লিখিব লাগিব ৱাইল্ড লাইফৰ কথা ক'বলৈ যাওঁতে। সো তাত তোমালোকে কাবেৰী নদীৰ কথা লিখিব লাগিব। 1 নম্বৰটো কথা কাবেৰী নদী, কি কোনকেইটা পইণ্ট তোমালোকে মনত ৰাখিব লাগিব মই কৈ দিছোঁ। 1 নম্বৰটো হৈছে কাবেৰী ৰিভাৰ, 1 নম্বৰটো হৈছে কাবেৰী ৰিভাৰ, ঠিক আছে। 2 নম্বৰটো হৈছে তাত পোৱা কিছুমান ফিছ, মহাসিৰ ফিছ, ঠিক আছে। 3 নম্বৰটো কথা কিংফিচাৰ বাৰ্ড, ঠিক আছে। তাৰপিছত তোমালোকে তাত আৰু লিখিব লাগিব স্কুইৰেলছৰ কথা লিখিব লাগিব। যিমান আছে আৰু মই সকলোবোৰতো লিখি দিয়া নাই, স্কুইৰেলছ, লেংগুৰ, আৰু তোমালোকৰ আৰু কি কি আছে, লৰিছ আছে, ৰাইট। এই সকলোবোৰ বস্তু তাত তোমালোকে লিখিব লাগিব, যি তাত পোৱা যায়। মাংকিজৰ কথা আছে, হয়নে? সো সেইখিনি কথা তাত তোমালোকে লিখিব লাগিব ৱাইল্ড লাইফৰ বিষয়ে। ওখ ওখ ৰেইন ফৰেষ্ট যে আছে, এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট, সেইখিনি কথা লিখিবা। হ'লনে? বুজি পাইছা? আমাৰ স্কুলত কাবেৰী মেম আছে, আমাক ছাৰে নামৰ দ মুখস্থ কৰিব কৈছে। কি মেমৰ দ মুখস্থ, কি মুখস্থ কৰিব কৈছে মই বুজা নাই বাৰু, মই ভালকৈ বুজা নাই, ঠিক আছে। এইটো হৈ গ'ল ৱাইল্ড লাইফ অফ কুৰ্গৰ কাহিনী। তাৰপিছত ৱাইল্ড লাইফ অফ কুৰ্গ হৈ গ'ল। আমি এতিয়া কুৰ্গ চেপ্টাৰটো ডান। উই আৰ গোয়িং টু ডু টুডেজ লাষ্ট লেচন, গ্লিমছেছ অফ ইণ্ডিয়া, টি ফ্ৰম আছাম। গ্লিমছেছ অফ ইণ্ডিয়া যিটো টি ফ্ৰম আছাম, এই টি ফ্ৰম আছামৰ বিষয়ে কথা পাতিম। গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ ঢেকিয়াবাৰী টি এষ্টেট। তোমালোকে চেপ্টাৰটোতো জানাই টি ফ্ৰম আছামৰ বিষয়ে। সো ঢেকিয়াবাৰী টি এষ্টেটৰ কথা যেতিয়া পাতিবলৈ যোৱা যাব, তেতিয়া আচলতে কি পাতিব লাগিব, ঢেকিয়াবাৰী টি এষ্টেট, সেইখন টি এষ্টেট য'ত প্ৰাঞ্জলৰ দেউতাকে কাম কৰিছিল, নহয়নে? সো তোমালোকে একেবাৰে লাষ্টৰ ফালে যিটো পেৰাগ্ৰাফ, এই পেৰাগ্ৰাফটো তোমালোকে পাবা। দে ক্ৰছড এ কেটল ব্ৰিজ, দে ক্ৰছড এ কেটল ব্ৰিজ, ডেট মিনছ তাত এখন কি আছিল, কেটল ব্ৰিজ আছিল, সেইটো কথা মেনশ্যন কৰিব লাগিব। 1 নম্বৰটো কথা, 1 নম্বৰটো কথা সেইটো হৈছে কি, কেটল ব্ৰিজ। কেটল ব্ৰিজ মিনছ গৰু ছাগলী যাব নোৱাৰা, এটা হৈ গ'ল কেটল ব্ৰিজ। তাৰপিছত ছেকেণ্ড কথাটো হ'ল গ্ৰেভেল ৰোডছ। কি ৰোডছ? গ্ৰেভেল ৰোডছ। এই ডেছক্ৰিপশ্যনত ভৰাব লাগিব গ্ৰেভেল ৰোডছ। তাৰপিছত টি বুছেছ, চাহৰ যিবোৰ জোপোহা, নিটলি প্ৰুণ্ড,
এইখিনি কথা তোমালোকে তাত ভৰাব লাগিব সেইটো হৈছে ঢেকিয়াবাৰী টি ষ্টেটৰ আৰু তাত তোমালোকে এটা লাইন আউটলাইন ভৰাই দিব পাৰা যে ইট ৱাজ মেনেজড বাই who was the manager it was managed by Pranjal's father এইকেইটা পইণ্ট লিখি দিলে তাত তোমালোকে মাৰ্কছ পাই যাবা হ'ল এইটো হৈ গ'ল নেক্সট কুৱেশ্যনলৈ আমি যাওঁ Describe the Chinese legend about tea. এটোৰ বিষয়টো আমি জানোৱে Chinese legendটো কি আছিল যে এজন চীনৰ এম্পায়াৰ আছিল সেই এম্পায়াৰজনে পানী উতলাই খোৱা অভ্যাস আছিল তেখেতে এদিন হাবিলৈ যাওঁতে যেতিয়া পানী উতলাই আছিল তেতিয়া কেইখিলামান পাত তাত পৰিলে আৰু সেইখিনি যেতিয়া খালে তেওঁৰ যিটো টায়াৰ্ডনেছ আছিল সেইটো দূৰ হৈ গৈছিল আৰু সেই তেতিয়াৰ পৰাই চাহৰ আৰম্ভ হ'ল সেইখিনি কথা লিখি দিলে এইটোত মাৰ্কছ তোমালোকে পাই যাবা চাইনিজ লেজেণ্ডটো বা ইণ্ডিয়ান লেজেণ্ডটো আহিব পাৰে ইণ্ডিয়ান লেজেণ্ডটো কি আছিল এজন বুদ্ধি ধৰ্মা বুলি এজন মংক আছিল তেওঁ কি কৰিছিল তেওঁ তপস্যা কৰি আছিল মেডিটেট কৰি আছিল আৰু মেডিটেট কৰি থকা অৱস্থাত তেওঁ টোপনি আহিল আৰু টোপনি হোৱাৰ কাৰণে খঙত তেওঁ কি কৰিলে তেওঁ যিকেইটা আইলিড আছিল চকু পতা আছিল সেইটো কাটি পেলাই দিলে আৰু তাৰ পৰা 10 জোপা গছ গজিল 5 10 জোপা গছ গজিল আৰু সেই গছৰ পানী যেতিয়া উতলাই খালে তেতিয়া তেওঁৰ টোপনি নোহোৱা হৈ গুচি গ'ল আৰু সেই তেনেকৈ ইণ্ডিয়াত টিৰ আৰম্ভ হ'ল বুলি কোৱা হয় গতিকে ইণ্ডিয়ান লিজেণ্ডটোৱে হওক বা চাইনিজ লিজেণ্ডটোৱে হওক দুইটা 2 মাৰ্কছৰ কাৰণে আহিব পাৰে গতিকে মেক চিয়ৰ যাতে এইটো তোমালোকে মনত ৰাখি যোৱা ক'ৰবাত কুৱেশ্যন ৰিপিট হৈ আছে টেকনিকেল ইছ্যুজৰ কাৰণে অ'কে সো এইখিনিয়ে হ'ল তোমালোকৰ এই চেপ্টাৰ কেইটাৰ পৰা আহিব পৰা কুৱেশ্যন ইয়াত শ্বৰ্ট কুৱেশ্যনটা আহিব পাৰে শ্বৰ্ট কুৱেশ্যনটো এইটো যে when was tea first drunk সো ইয়াত শ্বৰ্ট কুৱেশ্যনটা মই তোমালোকৰ ইয়াতে এইকণ জেগাতে লৈ লৈছোঁ তাত তোমালোকে এই কুৱেশ্যনটো মনত ৰাখিব লাগিব when was tea first drunk when was tea first drunk in China চীনত প্ৰথম চাহ কেতিয়া খোৱা হৈছিল তোমালোকে লিখিব লাগিব 2700 BC কি লিখিব লাগিব 2700 BC হলনে হেতু কথা তোমালোকে লিখিব লাগিব আৰু তাৰ পিছত তোমালোকৰ ইয়াত আৰু এটা শৰ্ট কোৱেশ্চন আহিব পাৰে এটো ইয়াত এড কৰিবলৈ থাকি গল এই কোৱেশ্চন মনত থাকিবনে when was the first drunk in China 2700 BC সেকেন্ডটো বস্তু হল how many cups of wait 1 second code goal question to code goal yes how many cups of tea are drunk all over the world each day hodai kiman sa khwa hoy 80 crore cups etu mono rakhiba 80 crore cups ahibo pare enuka question ahibo pare 80 crore cups 1 mark or kane enuka question ahibo pare hole বুজি পাইছা মনত থাকিব ঠিক আছে সো আজি আমি টি ফ্ৰম আসামলৈকে কথা পাতিলো ইয়াত আমি অলমোস্ট 50টা কোৱেশ্চন আমি ডিসকাস কৰিছো এই 50টা কোৱেশ্চনৰ পৰা হোপফুলি তোমালোকে বহুত কেইটা কোৱেশ্চন তোমালোকৰ আহি টকা এক্সামত পাব লাগে গতিকে এই কোৱেশ্চনখিনি ইগনোৰ নকৰিবা পিডিএফ টো আমাৰ হোৱাটসএপ চেনেলত আপলোড কৰি দিয়া হ'ব যি সকলে এতিয়া হোৱাটসএপ চেনেলটো জয়েন হৈ লোৱা নাই কম্পাৰ্টমেন্টৰ কাৰণে থকা হেতু জয়েন হৈ লোৱা আৰু যি সকল ক্লাছ 10 বা 9 এতিয়া পঢ়ি আছে ষ্টুডেন্ট যি সকলে লাইভ চাই আছে তেওঁলোকে আমাৰ এপটো ডাউনলোড কৰি লোৱা আৰু এপটো তোমালোকে তোমালোকৰ পছন্দৰ যিটো সাবজেক্ট সেই সাবজেক্টৰ এক্সেস লৈ ল'ব পাৰিবা Okay, so আমি next যেতিয়া মই কাইলৈ তোমালোকৰ ওচৰলৈ আহিম তেতিয়া আমি বাকি থকা যিকেইটা চেপ্টাৰ সেই চেপ্টাৰ কেইটা কভাৰ কৰিবলৈ চেষ্টা কৰিম ঠিক আছে সো আজিলৈ আমি ইমানতে তোমালোকক এৰিছো আৰু ইমান সময় তোমালোকে থকাৰ কাৰণে আই হোপ তোমালোকে তোমালোকৰ পৰীক্ষাৰ সহায় হ'ব পৰাকৈ বহুতখিনি প্ৰশ্ন পাইছা গতিকে পঢ়াত লাগি যোৱা আমি আছো ইষ্টৰ ৱে সাৰ্ভিস দা বেষ্ট বুলি তোমালোকে কোৱা বাট আমাৰ ফালৰ পৰা কোৱা লাইনটো হ'ল ডোন্ট ফিয়াৰ exam is near sarpi is always here ভয় কৰিবলৈ একো নাই exam ওচৰ পাইছে বাট sarpi সদায় ইয়াতে আছিল ইয়াতে থাকিব গটিকে আহি থকা সময়খিনিত আমি তোমালোকক আৰু কোৱেশ্চন প্ৰভাইড কৰিম তেতিয়ালৈকে তোমালোকে যিমানবোৰ কোৱেশ্চন প্ৰভাইড কৰা হৈছে বা কোৱেশ্চন আনসাৰ্স তোমালোকক দিয়া হৈছে সেই কথাবোৰ ফলো কৰিবলৈ ট্ৰাই কৰা আৰু আহি থকা এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ হোৱা সকলোকে শুভেচ্ছা থাকিল এই যুদ্ধখন আমি একেলগতে যুঁজিম আৰু একেলগতে জিকিম সো see you in the next session bye bye